তো আজি আমি চাবলৈ গৈ আছোঁ যে ইউনিয়ন বাজেটখনৰ ওপৰত ওকে তো আমি জানো যে বাজেট ৱৰ্ডটো কনষ্টিটিউশ্যনত আছে নে নাই নাই কি বুলি আছে এনুৱেল ফাইনেন্সিয়েল ষ্টেটমেণ্ট কোনটো আৰ্টিকলৰ আণ্ডাৰ কোনটো আৰ্টিকল 112 হয়নে নাই হয় ষ্টেটিকখিনি চাই ল'ব বাৰু তো কনষ্টিটিউশ্যনেল প্ৰভিজনখিনি যদি বাজেটৰ লগত চাওঁ ঠিক আছে আমাৰ কনষ্টিটিউশ্যনৰ কোনখিনিৰ পৰা কোনটো আৰ্টিকলৰ পৰা কোনটো আৰ্টিকললৈকে বাজেটৰ লগত জড়িত 112ৰ পৰা 117 লৈকে ওকে ষ্টেটিক পৰ্চনটো চাই ল'ব এইখিনি জানে হিচাপে ধৰি লৈছোঁ আৰু মই ওকে 112ৰ পৰা 117 লৈকে ওকে এতিয়া যদি বাজেট এটা দিওঁ চিম্পলকৈ যদি বাজেট এটা কথা কওঁ বাজেট বস্তুটো কি আমি ঘৰত যিমান ইনকাম হয় আৰু যিমান খৰচ কৰোঁ সেইটো ঘৰৰ বাজেট হয়নে নাই হয় ঠিক তেনেদৰে চেণ্টাৰৰ এটা বাজেট থাকে আৰু ছেপাৰেটকৈ ষ্টেটৰ এটা বাজেট থাকে এতিয়া চেণ্টাৰৰ যদি বাজেটৰ কথা কওঁ তাত এক্সপেণ্ডিচাৰ থাকিব আৰু কি থাকিব ৰিচিপ্ট থাকিব ওকে এতিয়া আপোনালোকে ইকনমিত পঢ়িছে চাগে যে বাজেটটোক আমি দুটা ভাগত ভাগ কৰি ল'ব পাৰোঁ কি কি ৰিচিপ্ট এণ্ড এক্সপেণ্ডিচাৰ ওকে শ্বৰ্টত লিখিছোঁ দেই ৰিচিপ্ট এণ্ড এক্সপেণ্ডিচাৰ ওকে ৰিচিপ্টৰ দুটা ভাগ থাকে জানেনে ৰিচিপ্টৰ দুটা ভাগ থাকে কি কি আমি কাৰেণ্ট এফেয়াৰ্ছ বাজেটলৈ গৈ আছোঁ কিন্তু তাৰ বেচিকটো এবাৰ ৰিপিট কৰি লওক ক্লাছ ওকে তো ৰিচিপ্ট কি কি থাকে ৰেভিনিউ ৰিচিপ্ট এণ্ড ৰিচিপ্ট ৰেভিনিউ ৰিচিপ্ট এণ্ড কেপিটেল ৰিচিপ্ট আৰু এক্সপেণ্ডিচাৰ ৰেভিনিউ এক্সপেণ্ডিচাৰ এণ্ড কেপিটেল এক্সপেণ্ডিচাৰ ওকে এতিয়া আমাৰ এছেট এণ্ড লাইবিলিটি বুলি দুটা বস্তু জানেনে এছেট এণ্ড লাইবিলিটি ৱৰ্ডকেইটা শুনিছে এছেট লাইবিলিটি এছেট কি আৰু লাইবিলিটি কি যদি মই সোধোঁ যে কেপিটেল এক্সপেণ্ডিচাৰত এছেট বাঢ়ে নে কমে এইটো ৰিলেটেড কনচেপ্টৰ কিন্তু UPSC কুৱেশ্যন আহি গৈছে এইবাৰে আহি গৈছে এছেট বাঢ়ে নে কমে এছেট কেপিটেল এক্সপেণ্ডিচাৰত বাঢ়িব লাইবিলিটিজ কমিব আৰু কেপিটেল ৰিচিপ্টত এছেট কি হ'ব ডিক্ৰিজ হ'ব আৰু লাইবিলিটিজ ইনক্ৰিজ হ'ব এতিয়া কেপিটেল ৰিচিপ্টত এছেট কি হয় ডিক্ৰিজ হয় আৰু লাইবিলিটি ইনক্ৰিজ হয় ওকে আৰু কেপিটেল এক্সপেণ্ডিচাৰত এছেট ইনক্ৰিজ হয় আৰু লাইবিলিটি ডিক্ৰিজ হয় মনত পৰিছে যদি পাহৰিছে একবাৰ চাই ল'ব ঠিক আছে এইখিনি বস্তু চাব লাগিব কিন্তু এইখিনি ইম্পৰ্টেণ্ট হয় দেই ইকনমিৰ কাৰণে কাৰেণ্ট এফেয়াৰ্ছৰ পিছত ইমানো নধৰিব যাতে ষ্টেটিক পাহৰি থাকে হ'ব চ' এইখিনি ইম্পৰ্টেণ্ট হয় ওকে এতিয়া আমি আৰু এটা কথা কনষ্টিটিউশ্যনৰ কথা এটা শিকি লওঁ কি হ'ল কনচলিডেটেড ফাণ্ড অফ ইণ্ডিয়া শুনিছেনে শুনিছে আমি বাজেটত যিমান নিৰ্ধাৰণ কৰোঁ এপ্ৰপ্ৰিয়েশ্যন বিলৰ থ্ৰু দি যিমান নিৰ্ধাৰণ কৰোঁ সেইবিলাক কাৰ পৰা আহে ক'ৰ পৰা উঠাম আমি কনচলিডেটেড ফাণ্ড অফ ইণ্ডিয়া তাৰ আৰ্টিকেলটো কিমান হয় আৰ্টিকেল 266 মনত ৰাখক এইবিলাক ইম্পৰ্টেণ্ট হয় আৰ্টিকেল 266ৰ আণ্ডাৰত কনচলিডেটেড ফাণ্ড অফ ইণ্ডিয়া থাকে ওকে ওকে এতিয়া একৰ্ডিং টু আৰ্টিকেল 266 অফ দ্য কনষ্টিটিউশ্যন পাৰ্লিয়ামেণ্ট এপ্ৰুভ ইজ ৰিকুৱাৰ্ড টু ড্ৰন মানি ফ্ৰম দ্য কনচলিডেটেড ফাণ্ড অফ ইণ্ডিয়া ওকে বাজেটখনত যিমান আমি নিৰ্ধাৰণ কৰি দিওঁ তাৰ ওপৰঞ্চি আমি কনচলিডেটেড ফাণ্ড অফ ইণ্ডিয়াৰ পৰা উলিয়াব নোৱাৰোঁ ঠিক আছে আমি বাজেট ছেশ্যনতে সেইটো নিৰ্ধাৰণ কৰি লওঁ ওকে এতিয়া ধৰি লওক আমাৰ কিছুমান চাৰ্কামটেঞ্চ আহি গ'ল ধৰি লওক এক্সট্ৰা ফাণ্ড লাগি গ'ল আমাক সেইটো ক'ৰ পৰা ল'ম এতিয়া ধৰি লওক বাজেটৰ যিমান ফাণ্ড আছিলে এল'কেট কৰা আছিলে আমাৰ খৰচ হৈ গ'ল তাত এক্সট্ৰা ফাণ্ড এটা লাগিব আমাক সেইখিনি ক'ৰ পৰা উলিয়াই ল'ম কণ্টিনজেঞ্চি ফাণ্ড অফ ইণ্ডিয়া সেইটো থাকে আৰ্টিকেল 267ৰ আণ্ডাৰ ওকে কণ্টিনজেঞ্চি ফাণ্ড অফ ইণ্ডিয়া এতিয়া কণ্টিনজেঞ্চি ফাণ্ড অফ ইণ্ডিয়াৰ হায়েষ্ট লিমিটটো হ'ল এই লিমিটটো মনত ৰাখিব লিমিট 500 crore ওকে ৰিপিট হৈছে বাজেট কথাখিনি ৰিপিট হৈছে হ'ব ওকে নেক্সট আৰ্টিকেল 1143 আণ্ডাৰ কি থাকে অফ দ্য কনষ্টিটিউশ্যন ষ্টিপুলেট ডেট ন' এমাউণ্ট কেন বি উইথড্ৰ ফ্ৰম দ্য কনচলিডেটেড ফাণ্ড অফ ইণ্ডিয়া উইদাউট ইনেক্টমেণ্ট অফ ল এপ্ৰপ্ৰিয়েশ্যন বিল
আমি মানে সাবমিট কৰিলোঁ ওকে বাজেটটো কোনে সাবমিট কৰে সেইটো কথা জানে নাই মইতো কোৱা নাই বাৰু বাজেট কোনে সাবমিট কৰে হা ফাইনেন্স মিনিষ্টাৰ ওকে ডিপাৰ্টমেণ্ট অফ ইকনমিক এফেয়াৰ্ছ আণ্ডাৰ প্ৰেচিডেণ্টৰ এচেণ্ট লাগিব গম পায় নহয় ৰাজ্যসভাত বাজেট দিব পাৰোঁ নেকি ইন্ট্ৰডিউচ কৰিব পাৰোঁ নে ৰাজ্যসভাত নোৱাৰোঁ ক'ত কৰিম অকল লোকসভাত ওকে সেইখিনি কথাটো জানে ওকে ওকে এতিয়া এপ্ৰপ্ৰিয়েশ্যন বিলৰ কথা গম পালে সেইটো আৰ্টিকেল 104(3) আৰ্টিকেলবিলাক মনত ৰাখিব দেই ইম্পৰ্টেণ্ট হয় আৰ্টিকেল মনত ৰাখিব 104(3) হয় ওকে এতিয়া নেক্সট আমি আহিছোঁ ডেফিচিট ফিস্কেল ডেফিচিট মানে কি হা কওক একো নাই ফিস্কেল ডেফিচিট মানে হ'ল টোটেল এক্সপেণ্ডিচাৰ মাইনাছ টোটেল ৰিচিপ্ট যদি আমাৰ এক্সপেণ্ডিচাৰ ধৰি লওক 100 টকা আমাৰ এক্সপেণ্ডিচাৰ কিমান 100 টকা এক্সপেণ্ডিচাৰ আমাৰ 100 টকা আৰু ৰিচিপ্ট আছিলে আমাৰ 80 এইটো ডেফিচিট হ'বনে ডেফিচিট হ'ব কিমান হ'ব মাইনাছ 20 এইটোৱে ফিস্কেল ডেফিচিট ওকে ক্লিয়াৰ হৈছে ৰিভাইজ হৈছে বস্তুখিনি পৰীক্ষাৰ আগত ৰিভাইজ হৈছে ইকনমি ওকে ফিস্কেল ডেফিচিট ওকে ফিস্কেল ডেফিচিট এতিয়া তাতে থাকে আৰু এটা ৰেভিনিউ ডেফিচিট মানে কি ৰেভিনিউ ডেফিচিট মানে হ'ল ৰেভিনিউ ৰিচিপ্ট মাইনাছ ৰেভিনিউ এক্সপেণ্ডিচাৰ বা ৰেভিনিউ এক্সপেণ্ডিচাৰ মাইনাছ ৰেভিনিউ ৰিচিপ্ট হ'ব আমি যিমান ৰেভিনিউ ৰিচিভ কৰিলোঁ তাৰ পৰা ৰেভিনিউ এক্সপেণ্ডিচাৰ মাইনাছ কৰিম বা ৰেভিনিউ এক্সপেণ্ডিচাৰৰ পৰা ৰেভিনিউ ৰিচিপ্টটো মাইনাছ কৰিম নেক্সট এটা থাকে প্ৰাইমেৰী ডেফিচিট শুনিছেনে এইবিলাক পাহৰিছে যদি এবাৰ চাই ল'ব দেই ইম্পৰ্টেণ্ট হয় প্ৰাইমেৰী ডেফিচিট UPSCত আহিছে প্ৰাইমেৰী ডেফিচিটৰ কুৱেশ্যন প্ৰাইমেৰী ডেফিচিট কি আছিলে টোটেল বৰয়িং মাইনাছ ইণ্টাৰেষ্ট অফ পেমেণ্ট মনত পৰিছেনে টোটেল বৰয়িং মাইনাছ ইণ্টাৰেষ্ট অফ পেমেণ্ট এই ফৰ্মুলাবিলাক চাই যাব ওকে হ'ব চিম্পলকৈ কথা এটা সুধিছোঁ নাজানিলে হোমৱৰ্ক কৰি ল'ব GDP এণ্ড GNP মাইনাছ মাজৰ ডিফাৰেঞ্চটো কি GDP এণ্ড GNP মাজৰ ডিফাৰেঞ্চটো কি ওকে এইটো হোমৱৰ্ক কৰিব এইখিনি পঢ়িব গ'লে কাৰেণ্ট এফেয়াৰ্ছটো পঢ়ামেই এতিয়া এনালাইচিছখন চামেই হা ভালকৈ কওক এবাৰ ওকে চাই ল'ব এইখিনি পঢ়াব গ'লে বহুত দীঘল হৈ যাব যদি প্ৰব্লেম হয় সুধি ল'লেই হ'ল মোক হ'ব ওকে এতিয়া আহিছোঁ আমি আজি এতিয়া আমাৰ যোনখন বাজেটখনৰ থিম কি থিম ইম্পৰ্টেণ্ট হয় থিম কি সবকা বিকাশ ওকে সবকা বিকাশ ওকে বাজেটখন যেতিয়া ইন্ট্ৰডিউচ কৰিছিলে আমাৰ ফাইনেন্স মিনিষ্টাৰে এটা কোট কৈছিলে কি এ কাণ্ট্ৰি ইজ নট জাষ্ট ইজ সইল এ কাণ্ট্ৰি ইজ ইটছ পিপল হয়নে এতিয়া এই কোটটো আমি চবেই জানো বা পঢ়িছোঁ যদি এবাৰ মন কৰিছোঁ কোটটো দিছিল কোনে দিছিলে এইটো কিন্তু বাজেটত যদি কাৰোবাত চামাৰি চাই ভালকৈ যদি চামাৰিটো চাব যায় এইটো লিখা হৈ আছে কিন্তু কোনে শ্ৰী গুৰুজাদা আপা ৰাও ওকে নামটো মনত ৰাখিব ইয়াতে পকাব কিন্তু কাৰেণ্ট এফেয়াৰ্ছ এই ভেলু মনত ৰাখিব নালাগে আমি বাজেটত এইবিলাক পইণ্ট মনত ৰাখিব লাগিব শ্ৰী গুৰুজাদা আপা ৰাও এওঁ কি পইণ্ট হয় এইবিলাক চব মেনশ্যন আছে কিন্তু বাজেটখনত এওঁ কোনটো ছেকশ্যন মানে কোনটো ভাষাৰ পইণ্ট হয় তেলেগু ওকে তেলেগু পইণ্ট হ'ব ওকে এতিয়া মই ফিস্কেল ডেফিচিট বুজাই দিলোঁ বুজি পালে ওকে এতিয়া আমাৰ এইখন যোনখন বাজেট 2025 আৰু 26 তাৰ এষ্টিমেটেড ফিস্কেল ডেফিচিটটো কিমান হয় 4.4% এইটো ডাটা ইম্পৰ্টেণ্ট হয় হ'ব 4.4% হ'ব ওকে নেক্সট আহিলোঁ আমি এই যে থিমটো যে ল'লোঁ সবকা বিকাশ ওকে ওকে এইখিনিতে সৰু কুৱেশ্যন এটা সোধোঁ আছাম বাজেটখন চবেই পঢ়িছে পঢ়াই দিম নেক্সট ক্লাছত আছাম বাজেটো পঢ়াই দিম টেনশ্যন নল'ব
আসাম বাজেটখন পঢ়িছে এবাৰ হ'লেও চাইছে আসাম বাজেটৰ থিমটো কি সকলোৱে কওক যোনে যোনে চাই আছে থিম ইম্পৰ্টেণ্ট নহয় চব বস্তুৰে থিম ইম্পৰ্টেণ্ট ধৰি লওক এবাৰ ৱৰ্ল্ড এনভাইৰনমেণ্ট ডে আহি আছে নে তাৰ থিম ইম্পৰ্টেণ্ট ফৰ এক্সাম্পল থিমটো ইম্পৰ্টেণ্ট চব বস্তুৰে থিম ইম্পৰ্টেণ্ট চ' ভিজন ফৰ বিকশিত অসম একেই হয় ঠিক আছে ভিজন ফৰ বিকশিত অসম অ'কে এতিয়া এই বিকশিত অসম বিকাশ কৰিবলৈ ভাৰতখনক বিকশিত যোনটো থিম লৈছোঁ আমাৰ ডেষ্টিনেশ্যনটো কি হয় বিকাশ আল্টিমেটলি বিকাশ কৰিম অ'কে ইয়াৰ কাৰণে আমি কিছুমান ব্ৰড প্ৰিন্সিপালটো ল'ব লাগিব নাই কি প্ৰিন্সিপাল ধৰি লওক কি ফেক্টৰ কিছুমান ল'ব লাগিব কি চেক্টৰ কেইটামান মানে কি কৰিব লাগিব ফ'কাছ কৰিব লাগিবনে সেইকেইটা কি হয় জিৰ' পভাৰ্টি অ'কে জিৰ' পভাৰ্টি 100% quality school education okay next access to high quality affordable and comprehensive health care 100% skilled labor with meaningful employment 70% women in economic activity and farmers making our country food basket of the world like মন ৰাখিব কিন্তু দেই এইবিলাক এইকেইটা কেইটা আছে এটা দুটা তিনিটা চাৰিটা পাঁচটা ছটা মানে মেইন ষ্টেটমেণ্ট হয় বাজেটখনৰ মেইন ফ'কাছটো কি কৰিব গৈ আছোঁ বাজেটখন যে মই দিব গৈ আছোঁ ক'ৰ ওপৰত মানে ভিত্তি কৰি পেলাই দিম কি চেক্টৰক মই ইম্পৰ্টেঞ্চ দিম এইকেইটা চেক্টৰ কি জিৰ' পভাৰ্টি 100% quality school education access to high quality affordable and comprehensive health care 100% skilled labor okay 70% women participation এইবিলাকত ডাটাত কিন্তু ভুল হ'ব ষ্টেটমেণ্টত এইটো 50% দি দিব পাৰে ফটককৈ অ'কে এইটো 100% নিদি 90% দি দিব পাৰে বুজি পাইছেনে এইবিলাক ৱৰ্ডত আছিলে মই নাম্বাৰত কিয় লিখি দিছোঁ যাতে মনত ৰাখে লাইনত ৱৰ্ডত লিখা হৈ আছিলে কিন্তু নাম্বাৰ দিয়াৰ লগে লগে মনত ৰাখিবলৈ সুবিধা হ'ব সেইকাৰণে নাম্বাৰ লিখি দিছোঁ হ'ব অ'কে এতিয়া আমি গাড়ী এখন চলিবলৈ ইঞ্জিন লাগে নাই বাজেটখন চলিবলৈ ইঞ্জিন কেইটামান বনাইছোঁ ইঞ্জিন চাৰিটা কি এগ্ৰিকালচাৰ MSME ইনভেষ্টমেণ্ট এণ্ড এক্সপৰ্ট গোটেই বাজেটখন মানে এই ইঞ্জিনকেইটাত চলি থাকিব অ'কে চ' ফিউল কি হয় গাড়ী এখন চলিবলৈ ফিউল লাগে নাই চ' ফিউলবিলাক হ'লে ইয়াত ৰিফৰ্মছ এক্সিষ্টিং বস্তুবিলাক আমি আৰু ডেভেলপ কৰিম আৰু মানে তাক ফৰ এক্সাম্পল ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট অ'কে ইজ অফ ডুইং বিজনেছ কিবা এটা কাম কৰিবলৈ সহজ কৰি পেলোৱা অ'কে সেইবিলাক কৰিম বুজি পাইছে নেক্সট গাইডিং স্পিৰিট কি হয় ইনক্লুচিভিটি মই যে কওঁ ইনক্লুচিভিটি ৱৰ্ডটো বহুত সাংঘাতিক ৱৰ্ড বুজি পাইছেনে যিকোনো এটা ষ্টেটমেণ্টত যে ইনক্লুচিভিটি থাকিলে যে খুব জেনেৰেল ষ্টেটমেণ্ট এটা যে বুজাই থাকে বুলি কিয় কওঁ দেখিছেনে গভৰ্ণমেণ্টৰ ফ'কাছ ক'ত গাইডিং স্পিৰিটটোৱে হ'ল ইনক্লুচিভিটি বুজি পালে চ' সেইকাৰণে কৈ থাকোঁ ইনক্লুচিভিটি ৱৰ্ডটো খুব ইম্পৰ্টেণ্ট ৱৰ্ড হ'ল নেক্সট ডেষ্টিনেশ্যনটো কি হয় যিটো আমাৰ থিম হয় বিকশিত ভাৰত দেখিবলৈ অসুবিধা হৈছে নেকি বাৰু দেখি আছে নহয় দেখি আছে অ'কে বিকশিত ভাৰত তো এইখিনিতো ক'লোৱে এ কাণ্ট্ৰি ইজ নট ইজ জাষ্ট ইজ অল এ কাণ্ট্ৰি ইজ ইটছ পিপল কোনে লিখিছিলে আপা ৰাও কাৰ কি পইণ্ট আছিলে তেলেগু পইণ্ট অ'কে নাও এছপিৰেশ্যন কি আশা আছে আমাৰ কি এক্সেলাৰেট গ্ৰ'থ চিকিউৰ ইনক্লুচিভ ডেভেলপমেণ্ট এনহেন্স স্পেণ্ডিং পাৱাৰ অফ ইণ্ডিয়াছ ৰাইজিং মিডিল ক্লাছ এতিয়া এই ইনস্পিৰেশ্যনটো বনি পেলাই এই বাজেটখনক মিডিল ক্লাছৰ কাৰণে বহুত ভাল বাজেট বুলি কৈ আছে আপোনালোকে চাগে শুনিছে টেক্স 12 লাখলৈকে দিব নালাগে বুলি অ'কে একদম একেবাৰে দিব নালাগেনে অ'কে আহি আছোঁ তালৈ অ'কে এই স্পেণ্ডিং পাৱাৰ অফ মিডিল ক্লাছ এইটো কেনেকৈ বাঢ়িব এতিয়া ইনফ্লেশ্যন ৱৰ্ডটোৰ কথা জানেনে ইনফ্লেশ্যন মানে কি পইচাৰ মূল্য কমি যোৱা অ'কে ভেলু অফ মানি ডিক্ৰিজেছ অ'কে ইনফ্লেশ্যন মানে কোৱাবলৈ আমি কি কৰোঁ বেংকৰ ইণ্টাৰেষ্ট বঢ়াই দিওঁ অ'কে আৰু ৰেপ' ৰেট ৰিভাৰ্ছ ৰেপ' ৰেট CRR
SLR শুনিছে নহয় এইবিলাক সো এইবিলাক ইউজ কৰিব অলপ চাই ল'ব ঠিক আছে এতিয়াতো এইখিনি পঢ়াই থাকিবলৈ টাইম নাই কাৰণ বাজেটখন চাই আছো আমি সো সেইখিনি কথা এবাৰ ৰিভাইজ কৰিব হ'ব ওকে নেক্সট পাৱাৰ অফ মিডল ক্লাছ আমি গ্ৰোথ কৰিবলৈ কি লাগিব আমাৰ হাতত কনজাম্পশন কেপাসিটি থাকিব লাগিব নে আমি যিকোনো এটা যদি মাৰ্কেটত বস্তু এটা কিনিব লাগে তাৰ কাৰণে আমি কি থাকিব লাগিব কনজাম্পশন কেপাসিটি থাকিব লাগিব সো সেইকাৰণে বাজেটখনৰ এমটো কি মিডল ক্লাছৰ হাতত পইচা এৰি দিয়া ইউনিয়ন বাজেটখনৰ যোনটো মেইন এম হয় আমাৰ মিডল ক্লাছৰ হাতত পইচাটো এৰি দিয়া মানে ষ্টকটো আমাৰ মিডল ক্লাছৰ হাতত বহাই দিয়া ষ্টকটো বাঢ়িলে হয় কনজাম্পশন বাঢ়িব নহলে ইনভেষ্টমেন্ট বাঢ়িব আলটিমেটলি গ্ৰোথ হ'ব গৈ আমাৰ কনজাম্পশনৰ সাইড দিও হ'ব ইনভেষ্টমেন্টৰ সাইড দিও হ'ব ওকে গ্ৰোথ এন্ড ডেভেলপমেন্ট দুটা ওয়ার্ড বুজি পাইনে গ্ৰোথ টু হল এটা কোয়ান্টিটেটিভ মেজার্স গ্ৰোথ আৰু ডেভেলপমেন্টটো কি হল এটা কোয়ালিটেটিভ মেজার্স ওকে সো এই বাজেটখনৰ মেইন এমটো কোড হৈ আছে যে মিডল ক্লাছৰ হাতত পইচাৰ ভ্যালু পইচাৰ কোয়ান্টিটিটো বঢ়াই দিয়া যাতে আমাৰ কনজাম্পশন বাঢ়ি যায় কনজাম্পশন বাঢ়িলে কি হ'ব ডিমান্ড বাঢ়ি যাব ঠিক তেনেদৰে যদি ইনভেষ্টমেন্ট বঢ়াই দিও আমাৰ কি হ'ব ক্যাপিটাল এসেট বিলাক বাঢ়ি গৈ থাকিব নে থাকিব আলটিমেটলি দেশখনৰ কি হৈ যাব গৈ গ্ৰোথ হ'ব ওকে সো এসপিৰেশন কি হয় এনহান্সিং স্পেন্ডিং পাৱাৰ অফ ইণ্ডিয়াজ ৰাইজিং মিডল ক্লাছ হেতু কেনেকৈ হ'ব যেতিয়া আমাৰ হাতত পইচা ষ্টক বাঢ়ি যাব ওকে ঠিক আছে ইনভিগৰেট প্ৰাইভেট সেক্টৰ মানে গভৰ্নমেন্টৰ লগতে প্ৰাইভেট সেক্টৰটো যাতে তেনেকুৱা প্ৰাইভেট সেক্টৰ যোনবিলাক মানে ব্ৰাঞ্চ হয় কোম্পানী হয় তেওঁলোককো কি হয় মানে কি কৰিছে এসপায়াৰ কৰিছে যে এওঁলোকেও আহি কি কৰে ইনভেষ্টমেন্ট কৰে বা কনজাম্পশন কৰে ওকে তাৰ পৰা কি হ'ব মানি সাৰ্কুলেশনটো বাঢ়ি গৈ থাকিব নে থাকিব আলটিমেটলি লিডস টু কোড কৰিব গ্ৰোথত কৰিব হ'ব ওকে নেক্সট আফলিফ হাউসহোল্ড সেন্টিমেন্ট ওকে এতিয়া নেক্সট আমি এই বাজেটখনে কি কৈছে বাজেট ইনিশিয়েট ট্ৰান্সফৰ্মেটিভ ৰিফৰ্ম টু এগুমেন্ট ইণ্ডিয়াজ গ্ৰোথ পটেনশিয়েল এণ্ড গ্লোবাল কম্পিটিটিভ ইন দা ফলোইং সেক্টৰ কি taxation power sector urban development mining financial and regulatory reform বুজি পাইছে নে ওয়ার্ড কেটা কি taxation বুজি পাইছে নে পাইছে power sector বুজি পাইছে nuclear energy বুজি পাইছে নে ওকে next urban development ওকে next আহিল mining financial sector regulatory reform বিলাক মনত ৰাখিব লাগিব ওয়ার্ড বিলাক মনত ৰাখিব হ'ব ওকে নেক্সট আহিছো আমি এগ্ৰিকালচাৰ যোনটো ইঞ্জিন আছিল ফাৰ্স্ট ইঞ্জিনটো কি আছিল সেকেন্ড ইঞ্জিনটো থাৰ্ডটো ইনভেষ্টমেন্ট ফোৰ্থটো এক্সপোৰ্ট ফিউল কি আছিল আৰু গাইডিং আৰু ডেষ্টিনেশন বিকাশিত ভাৰত ওকে এতিয়া এগ্ৰিকালচাৰৰ কি বস্তুৰ ওপৰত ইম্পৰ্টেন্ট দিছে বহুত এগ্ৰিকালচাৰ বুলি বহুত আছে কিছুমান স্পেসিফিক বস্তুৰ ওপৰত ইম্পৰ্টেন্ট দিব নে তো ফাৰ্স্টটো হল প্ৰাইম মিনিষ্টাৰ ধন ধান্য কৃষি যোজনা এতিয়া আহি গল স্কিমত আহি গল হল প্ৰাইম মিনিষ্টাৰ ধন ধান্য কৃষি যোজনা টু কভাৰ 100 ডিস্ট্ৰিক্টস এণ্ড লাইকলি টু কভাৰ 1.7 crore ফাৰ্মাৰ্স ওকে এটোৰ ওপৰত ডিটেইলছত পঢ়িম খালি কি আছে চাই লও এবাৰ ওকে এটো এসপিৰেশনাল ডিস্ট্ৰিক্ট যে আছিল যে আমাৰ প্ৰগ্ৰাম এটা এসপিৰেশনাল ডিস্ট্ৰিক্ট শুনিছে নাই নাই শুনা যদি চাই লব ঠিক আছে এটা ধান্যহে পঢ়িম বাজেটৰ কাৰণে স্কিম পঢ়াই দিলো মই হল ওকে এতিয়া প্ৰাইম মিনিষ্টাৰ ধন ধান্য কৃষি যোজনা ডেভেলপমেন্টটো কি হয় 100 খন ডিস্ট্ৰিক্টত 1.7 crore ফাৰ্মাৰ্সক টাৰ্গেট কৰি আছে হ'ব নেক্সট আছিল মিশন for cotton productivity 5-year mission to improve productivity and sustainability of cotton farming এইখন স্লাইড তো দেখিবলৈ অসুবিধা হৈ আছে নেকি মোক ভালকে জুম কিয় কোৱা নাই মই সুধি আছো এতিয়াতো আৰু অসুবিধা হৈছে চাগে না দেখিছে এক মিনিট ৰ'ব এতিয়া দেখিছে এটা দেখিব ওকে প্ৰাইম মিনিষ্টাৰ
ধন ধান্য কৃষি যোজনা কি কলো 100খন ডিস্ট্ৰিক্টত কিমানটা ফাৰ্মাৰ্ছক টাৰ্গেট কৰিছে 1.7 crore এইবিলাক ইম্পৰ্টেন্ট হয় দেই 100খন ডিস্ট্ৰিক্ট 1.7 crore ফাৰ্মাৰ্ছ এইবিলাক এটা ইম্পৰ্টেন্ট হয় এক্সপেন্ডিচাৰ কিমান হৈছে সেইবিলাক এটা ইম্পৰ্টেন্ট নহয় ৰেশিওটো ইম্পৰ্টেন্ট হয় ফিস্কেল ডেফিচিটৰ ৰেশিওটো কিমান কলো 4.4 হেতু ইম্পৰ্টেন্ট নহয় ওকে 100খন ডিস্ট্ৰিক্ট 1.7 crore ইম্পৰ্টেন্ট নহয় ওকে মন ৰাখিব লাগিব ইম্পৰ্টেন্ট মিন্স মন ৰাখিব লাগিব নেক্সট আহিল মিশন ফৰ কটন প্ৰডাক্টিভিটি কিমান ইয়াৰ মিশন হয় এটো 5 year mission hol okay next hol makhana board in Bihar makhana ki paise ne sini paise ne makhana sini paise na bujabo na lage so makhana board ki koribo in Bihar establish koribo okay for productivity makhana mikhali makhana boli eta makhana ase juntu GI tag paisle 2022 sonot বুজি পাইছে আৰু এই বাজেট খনো bias towards Bihar বুলি কয় বিহাৰক ইমান ইনফ্ৰাষ্ট্ৰাকচাৰৰ পৰা আৰম্ভ কৰি সফলৰ পৰা ইমান দিছে সো বিহাৰৰ ফালে এনেকৈ বায়াসনেছ আছে বুলি কয় ঠিক আছে সো এতিয়া মানে ইয়াৰ পৰা আইডিয়া লগাব পাৰে যে কিবা যদি নাজানা কথা আহে তো বিহাৰৰ সাইডে অকমান যাব পাৰে বুজি পাইছে সো অকন ৰিস্ক থাকে তো এবাৰ চাই লোৱাটো ভাল হয় কাৰণে হল নেক্সট আহিল নেশনাল মিশন হাই ইল্ডিং seats the word to পঢ়োতে বুজি পাইছে কি হয় ওকে বুজাব না লাগে ওকে ওকে নেক্সট আহিল এনহান্স ক্ৰেডিট থ্ৰু KCC মানে কি কিষান ক্ৰেডিট কাৰ্ড ওকে কিমান চনত ইনিশিয়েট হৈছিল 1998 এহিনি ওচৰ পৰ্যায়ে সব জন্ম হৈছে সব মন নাপা হইব হবো 1998 হল ওকে তো কিষান ক্ৰেডিট কাৰ্ডৰ আন্ডাৰত কি কৰিব 7.7 crore ফাৰ্মাৰ্ছ ফিচাৰমেন এণ্ড ডেইৰী ফাৰ্মাৰ্ছ উইথ এনহেন্স লোন ফৰ 5 lakhs আগতে আছিলে কিষান ক্ৰেডিট কাৰ্ড ইম্পৰ্টেন্ট নহয় আপোনালোকে কিয় পঢ়া নাই কিষান ক্ৰেডিট কাৰ্ড আগতে লোনটো কিমানলৈকে আছিল লিমিটটো 3 lakh এতিয়া কিমান কৰিলে ইউনিয়ন বাজেটত 5 lakhs ওকে তো আমি এতিয়া প্ৰাইম মিনিষ্টাৰ ধন ধান্য কৃষি যোজনাটোৰ ওপৰত ডিটেইলছ কে চাইলো হ'ব ওকে নোট ডাউন কৰি যাব মই যিখিনি ক'ব কৈ সো প্ৰাইম মিনিষ্টাৰ ধন ধান্য কৃষি যোজনা হল দেখি আছে নে okay the scheme is aimed to enhance rural prosperity by implementing specialized intervention and integrating existing agriculture scheme it focused boosting farm productivity and increasing credit access and monitoring farmer practices okay কি বুজাম বুজি পাই আছে এখিনি okay next আহিল 1.7 crore মই কৈজন হয় ইম্পৰ্টেন্ট হয় এটো মন ৰাখিব 100খন ডিস্ট্ৰিক্ট তুমি মন ৰাখিব 100 সো এটোৰ এম হয় যোনবিলাক লো প্ৰডাক্টিভিটি ডিস্ট্ৰিক্ট হয় ঠিক আছে যাৰ ধৰি লওক কানেকশন প্ৰবলেম আছে হাই ইল্ডিং সিটস নাই ঠিক আছে ষ্টৰেজ ফেসিলিটি কম হৈ আছে সো তেনেকুৱা ডিস্ট্ৰিক্ট বিলাকক টাৰ্গেট কৰিব হল এই প্ৰধানমন্ত্ৰী ধন ধান্য যোজনাৰ আন্ডাৰত সো যদি স্টেটমেন্টৰ আহে সো স্টেটমেন্ট আমাক চাওক লাহে লাহে স্টেটমেন্ট বেস হৈ গৈ আছে না পৰীক্ষাবিলাক সো স্টেটমেন্টৰ মানে আধাৰত ভাবিব কৈছে 1.7 to এটো কাৰণে ইম্পৰ্টেন্ট কৈছে স্টেটমেন্টত যদি 1.7 ভৰাই দিয়া মানে পাৰিব লাগিব 100 to পাৰিব লাগিব কিন্তু এই এম টু কোড হৈ আছে স্কিমটো যে লো প্ৰডাক্টিভিটি ডিস্ট্ৰিক্ট বিলাকক কি কৰা তেওঁলোকক সহায় কৰা যে তেওঁলোকে আৰু প্ৰডাকশন বঢ়াব পাৰে ওকে সো তাৰ ৰিলেটেড যদি স্টেটমেন্ট আহে মানে হেতু ভুল থৈ মাৰি থৈ নাহিব হ'ব ইয়াত থকা ৱৰ্ড নাহিবও পাৰে কিন্তু তাৰ মোটিভটো বুজি পাব তাৰ ভিতৰ ক্ৰাক্সটো বুজি ল'ব হল ওকে next key features of the key scheme jonto kolu bring together multiple existing agriculture scheme under one umbrella for better efficiency it will introduce specialized intervention that cater the unique challenge faced by each of the 100 identified district the government will leverage technology driven solution to help farmer
and adopt sustainable agriculture practice. So এইখিনি বা কি বুজি আছে যে সেই ডিস্ট্ৰিক্ট কিখনক কি কৰিব গৈ আছে এগ্ৰিকালচাৰেলি হেল্প কৰিব গৈছে এগ্ৰিকালচাৰে যাতে আৰু ডেভেলপ হয় হেতুৰ কাৰণে কি কৰিব গৈ আছে হেল্প কৰিবলৈ গৈ আছে নে আছে ওকে The scheme is specifically target district with moderate crop intensity, low productivity and limited access to institutional credit. Institutional credit word to বুজি পাওক মানে কি তাত লোন দিবলৈ ইনষ্টিটিউশন নাই সো তাৰ কাৰণে কলে গুছি যায় মানি লেন্ডাৰ বিলাকৰ হাললে গুছি যায় নে সো মানি লেন্ডাৰ বিলাকে কি কৰি দিয়ে হাই ইন্টাৰেষ্ট লগাই দিয়ে হল আগৰ দিনত কি কৰি দিয়ে মাটিয়ে লৈ গুছি যায় হাই ইন্টাৰেষ্ট লগাই দিয়া লগে লগে হেজন মানুহ বা হেই গৰাকী মানুহৰ ফাইনান্সিয়াল কি হৈ যাব শ্ৰিংক হৈ যাব নে হ'ব এজ কম্পেয়াৰ টু যোনলৈকে বেংকে লোন দিয়ে যোনবিলাক ইনষ্টিটিউচনেল লোন গভৰ্নমেণ্ট লোন বা কমাৰ্চিয়েল বেংক বিলাকে যোনবিলাকে দিয়ে বুজি পাইছে সো আলটিমেটলি মানুহজনে কি হৈ যাব ইকোনমিক্যালি ডেভেলপ গ্ৰোথ হোৱাত থাকি ইকোনমিক কি হ'ব শ্ৰিংক হৈ যাব নে যাব সো হেতু তাতো ফোকাস কৰি আছে এই মানে স্কিম বিলাকে হল So, by promoting formal credit channel, the scheme seeks to reduce farmer reliance on informal money lenders. Whole this statement যদি আহি যায় এটা বুজি পালে নহয় ইয়াৰ ওপৰতো ইম্পৰ্টেন্ট মানে ফোকাস কৰিছে সো এনেকুৱা স্টেটমেন্ট আহিলে আকৌ নেগেটিভ মাৰি থৈ নাহিব হল সো কিছুমানে হাইব পাৰে যে গভৰ্নমেণ্টে হিউলাকত মাথা মাৰি থাকিব নেকি হিউলাকটো মাৰিব হলিস্টিক ডেভেলপমেন্ট হ'ব লাগিব নে লাগিব ওকে Next ahilo Kisan credit card scheme. Huh? So about Kisan credit card scheme. The Kisan credit card scheme is government-backed credit initiative designed to provide timely and adequate credit farmers for agricultural and rural allied activities. Okay? Here is committee is important committee. Likhisu jaga moi. Ha. R.V. Gupta committee. কোনে প্ৰপোজ কৰিছিল এই কিষাণ ক্ৰেডিট কাৰ্ড স্কিমটোৰ কাৰণে কোনে প্ৰপোজ কৰিছিল আৰভি গুপ্তা কমিটি কোনটো ইয়াৰত 1998 ত হল the scheme aims to ensure easy access to institutional credit reducing farmers dependency on money lenders and informal credit source অকল মানি লেন্ডাৰ্ছ নহয় ইনফৰ্মেল ক্ৰেডিট সোৰ্স বহুত হ'ব পাৰে মইও পইচা দিবলৈ পাৰো আপুনিও দিব পাৰে আপুনিটো ইনফৰ্মেল সেক্টৰ এটা হয় সো হিবিলাকৰ ক্ষেত্ৰত কিতেও হেকানে মানি লন্ডাৰিং কেস ফাইল নহয় বুজি পালে নে ইনফৰ্মেল সেক্টৰৰ পৰা আপুনি পইচা ললে আপুনি পইচাটো ৰিফান্ড নকৰিলো আপোনাৰ ওপৰত কেস দিবই নোৱাৰে বুজি পালে সো এবিলাক ইনফৰ্মেল সেক্টৰ হয় ফৰ্মেল সেক্টৰ কোন লাগে বেংকিং সেক্টৰ ফাইনান্সিয়াল যোনবিলাক সেক্টৰ আছে যৰ পৰা আমি মানে কি কৰিব পাৰো লোন ল'ব পাৰো হেবিলাক কি হয় ফৰ্মেল সেক্টৰ মানে গভৰ্নমেণ্ট বেকড হ'ব লাগিব গভৰ্নমেণ্ট সাৰ্টিফাইড হ'ব লাগিব হল ওকে নেক্সট আহিলো পাৰপজ অফ কিষাণ ক্ৰেডিট কাৰ্ড প্ৰভাইড এই ওয়ার্ডটো ধুনিয়াকে মন ৰাখি থৈ দিব শর্ট টার্ম হল স্টেটমেন্টত দি দিব লং টার্ম হল provide short term credit for crop cultivation and etu mon rahibo kot pak khai mo word kita dikhai asu post harvesting sa budget khon sai scheme kita sai sobe pohi dibo apare pohibole analysis sai thibole dogar na thake thik ase kintu focus code koribo lage ei bilak word ei post harvesting ot apni ki kore kisan credit card e coverage nokore boli di dibo বুজি পালে statement of post harvesting খিনি covers নকৰে কিন্তু actually কি কৰে ওকে আৰু কি হয় short term credit ওকে next support working capital requirement okay working capital requirement for farm mechanization dairy poultry fisheries and other allied agricultural activities so এই wordটো এইকেইটা word important হয় হল Next, help meet household consumption needs for farmers. Etu itimete pak logai thoi dia statement. Household consumption otu kintu hekini kisan credit card mane ki koribo pare use koribo pare. Okol agricultural activity khinti karone nohoy. Buji paise household consumption mane buji paise na? Buji paise na word to? Paise? So tatu use koribo pare. Okol agricultural activity te nohoy. Hol? Next, allow credit access for investment agriculture related businesses
তো ক'ত এপ্লাই কৰিব পাৰে দেখিলেনে ক'ত পাৰে এগ্ৰিকালচাৰখিনিতো পাৰে হাউচ হোল্ড কনজাম্পশ্যনতো পাৰে আৰু এগ্ৰি ৰিলেটেড বিজনেছতো পাৰে বুজি পালে ডাউটছ আছে নেকি এইখিনিত নাই বুজি পাই গৈ আছে ওকে নেক্সট ক্ৰেডিট এণ্ড ৰিপেমেণ্ট ছিষ্টেম এইটো বাৰু অলপ মনত ৰাখিবলগীয়াই বাৰু কোলেটাৰেল ফ্ৰী লোনছ মানে কি বুজি পাইছেনে চিম্পলকৈ যদি বুজাই দিওঁ আপুনি কাৰোবাৰ পৰা পইচা ল'লে আপুনি চিকিউৰিটি দিব লাগেনে লাগে চ' কোলেটাৰেল হয় চ' কোলেটাৰেল ফ্ৰী লোন আপ টু 2 লাখলৈকে পায় কিষাণ ক্ৰেডিট কাৰ্ডৰ স্কিমৰ আণ্ডাৰত তাৰ ওপৰত লোন ল'বলগীয়া হয় তেন্তে আপুনি কোলেটাৰেল এটা দিব লাগিব বুজি পালে 2 লাখলৈকে আপুনি কি কোলেটাৰেল ফ্ৰী লোন পাব হ'ল চ' ইণ্টাৰেষ্ট পে'মেণ্ট কিমান হয় 4% পাৰ এনাম এইবিলাক ইম্পৰ্টেণ্ট হয় কিন্তু দেই এই 4%টো ইম্পৰ্টেণ্ট হয় পৰীক্ষাত 6% দি দিব পাৰে সাধাৰণতে এটা বস্তু কি হয় ষ্টেটমেণ্টত নাম্বাৰটো অলপ খেলি মেলিকৈ দিয়েই তো আমি নাজানিলে সেই পদ্ধতিলৈ গুচি যাব পাৰোঁ যে জেনেৰেলি ষ্টেটমেণ্টটো ভুলকৈ দিয়ে কিন্তু জানি থৈ ইয়াতো ভালেই ন তাতোতো ডাউটতহে মাৰি থৈ আহিম ডাউটতহে এনচাৰটো ক্লিক কৰিম যে ভুল বুলি কিন্তু যদি 4% বুলি জানো 8% কোৱাৰ লগে লগে অঁ ভুল চিম্পল আৰু তাত টাইম ৱেষ্ট কৰি নাথাকোঁ হ'ল বুজিলে অ'কে নেক্সট দ্য লোন লিমিট ৱাজ ইনক্ৰিজেছ ফ্ৰম 3 লাখ টু 5 লাখ বাজেট ইন 2025 and 26 হ'ল অ'কে Revolving credit system allow farmer to withdraw and repay as needed within the sanction limit. Repayment schedules are linked to the crop harvesting cycle, ensuring no undue financial burden. মানে crop harvesting মানে এইটো এনেকুৱা ষ্টেটমেণ্ট এটা বুজাই আছে যে আপোনাৰ এটা এবাৰ খেতি কৰিলে হাৰ্ভেষ্টিং হ'ল তাৰপিছত যিখিনি পইচা বেংকে নিৰ্ধাৰণ কৰি দিলে আপুনি ৰিপে'মেণ্ট কৰিলে অ'কে ৰিপে' কৰিলে মানে সেইটো কৰিলে কি হ'ব আপোনাৰ সেই NPF ফৰ্ম নহ'বগৈ মানে আপোনাৰ NPF ফৰ্ম বুজি পাইছেনে নন পাৰফৰ্মিং এছেট অ'কে যোনবিলাক ধৰি লওক লোন ৰিপে' নকৰি বেংকৰ এটা নন পাৰফৰ্মিং এছেট বনি যায় নে জানে তেনেকুৱা যাতে নহওক বা কৃষকজনৰ ওপৰতো যাতে ফাইনেন্সিয়েল বাৰ্ডেন নপৰক চ' বেংকে হাৰ্ভেষ্টিঙৰ পিছতে এটা নিৰ্দিষ্ট এমাউণ্ট বেংকে বিচাৰে সেইটো নিৰ্ধাৰণ নহয় প্ৰত্যেকবাৰলৈ বোলে আপুনি লোনটো ল'লে আপোনাৰ লগত সেইটো এগ্ৰিমেণ্ট হৈ গুচি যাব বুজি পালে অ'কে চ' ইমপ্লিমেণ্টেশ্যন কোনে কৰিব ইয়াতো সুধি দিয়ে দেই কুৱেশ্যন কমাৰ্চিয়েল বেংক ৰিজনেল ৰুৰেল বেংক স্মল ফাইনেন্সিয়েল বেংক এণ্ড কোঅপাৰেটিভ বেংক এইকেইটা মনত ৰাখক কি RRB মানে ৰিজনেল ৰুৰেল বেংক কমাৰ্চিয়েল বেংক কোঅপাৰেটিভ বেংক এণ্ড স্মল ফাইনেন্স বেংক চ' কিহে এবাৰ কৈ দিয়ক RRB চবেই মনত পেলাই দিয়ক RRB কমাৰ্চিয়েল স্মল আৰু কোঅপাৰেটিভ এই গোটেইকেইটাই দিয়ে চ' এই তিনিটাৰ ভিতৰত কোনোবা তিনিটা দি ইটোৱে নিদিয়ে বুলিও সুধিব পাৰে বা ইয়াত থাকি বেছি কৰিও দিব পাৰে 5টামান বেংকৰ কথাও দি দিব পাৰে হ'ল চ' এইকেইটা খুব ধুনীয়াকৈ মনত ৰাখি থৈ দিব কমাৰ্চিয়েল ৰিজনেল নেক্সট কোঅপাৰেটিভ এণ্ড স্মল ফাইনেন্স বেংক হ'ব অ'কে চ' কিষাণ ক্ৰেডিট কাৰ্ডটো কি হ'ল বুজি পাই গ'ল চ' এইখিনি চাফিচিয়েণ্ট নহয় হ'ব অ'কে নেক্সট আহিলোঁ আমি এডিশ্যনেল বেনিফিট অফ কিষাণ ক্ৰেডিট কাৰ্ড comes with insurance coverage under Pradhan Mantri Fasal Bima Yojana. So, here an interesting fact है fisheries and animal husbandry farmers or a Kisan credit card under 2018-19 or प्राय आई से किंतु मुझे पैसे नहीं जो तो poultry पोही आई लूज़े so खेतु कितना प्राय आई से 18-19 तो आमार initial कितना हुई चला प्रथम 1998 तो तार पिसर आई 18-19 है हमार फिशारीज एंड एनिमल हस्बेंड्री फार्मार्स খিনি ইনক্লুড কৰিছো কিষাণ ক্ৰেডিট কাৰ্ড তো কিষাণ ক্ৰেডিট কাৰ্ড বুজি পালে সো নেক্সট আহি গলো আমি MSME ওকে তো MSME কাৰণে আমি ইটো PDF উলিয়াই লওঁ যে দেখা পাব সো MSME ফুল ফৰ্মটো কি হয় মাইক্ৰো স্মল এণ্ড মিডিয়াম এণ্টাৰপ্ৰাইজ এতিয়া এই বাজেটখনে প্ৰথমতে কি কৰিলে এই মাইক্ৰো স্মল এণ্ড মিডিয়াম এণ্টাৰপ্ৰাইজৰ ডেফিনেশ্যনটোকে চেঞ্জ কৰি দিলে ইউনিয়ন বাজেটত সো ফাৰ্ষ্ট কামটো কি কৰিলে ডেফিনেশ্যনটোৱে চেঞ্জ কৰি দিলে MSME হিচাপে আছে সিহঁতৰ লিমিটটো ডিফাইন কৰিলে মানে লিমিটটো কি কৰিলে ভেৰি কৰি দিলে ধৰি লওক ফৰ এক্সাম্পল আগতে 1 টকা থাকিলে MSME মাইক্ৰো কয় এতিয়া 2 টকা থাকিলে মাইক্ৰো কয় তেনেকুৱা কৰিব
ডেফিনেশ্যনটোৱে চেঞ্জ কৰি দিলে হয় কি সো এতিয়া যদি আমি টেবুলখনলৈ মই চাওক এই নাম্বাৰবিলাক দেখি ভয় নাখাব সবতে এটা কি হৈ আছে ৰিলেশ্যন আছে ওকে এতিয়া মাইক্ৰ এণ্টাৰপ্ৰাইজ আগতে কিমানক কয় যদি ইনভেষ্টমেণ্ট কিমান কৰিলে মাইক্ৰ এণ্টাৰপ্ৰাইজ কয় 1 crore আৰু টাৰ্ণঅভাৰ কিমান হ'ব লাগে টাৰ্ণঅভাৰ বুজি পাইনে এক বছৰত কিমান ইনকাম হ'ল ওকে টাৰ্ণঅভাৰ কিমান 5 crore এতিয়া কি কৰিলে আপ টু 2.5 crore ইনভেষ্টমেণ্টলৈকে কি বুলি কয় মাইক্ৰ ওকে টাৰ্ণঅভাৰ কিমান 10 crore হ'ব বুজিছেনে নাই নেক্সটটোত কিমান আছিলে 10 ওকে আছিলে কিমান 50 এতিয়া হ'ল কিমান 25 আৰু হ'ব কিমান 100 আছিল হ'ব বুজি পাই আছে নাই বুজি পাই আছে ওকে নেক্সট আছিলে মিডিয়াম এণ্টাৰপ্ৰাইজৰ কাৰণে 50 crore টাৰ্ণঅভাৰ আছিলে 250 crore ওকে নিউলি ডিফাইন কি কৰিলে 125 বুলি ওকে আৰু ৰিভাইজ কিমান হ'ল 500 এতিয়া ডাটাবিলাক কনফিউজ লাগিছে নেকি মন ৰৈছে ওকে সো এইকেইটা যদি চাব যাওঁ যাৰ কনফিউজ লাগিছে চাই লওক 2 হৈ আছে সবতে হয়নে আৰু ইয়াত কিমান হৈ আছে 2.5 হৈ আছে হ'ব ওকে সো মেইন কামটো কি কৰি দিলে এবাৰ যে গোটেই ডেফিনেশ্যনটোৱে চেঞ্জ কৰি দিলে হ'ল ওকে নেক্সট আৰু এমএসএমই সেক্টৰত কি কৰিলে ক্ৰেডিট কাৰ্ড ফৰ মাইক্ৰ এণ্টাৰপ্ৰাইজ credit card for micro enterprise customized credit card with 5 lakh limit to micro enterprise register under likhok uddam portal বুজিছেনে uddam portal কে লিখিব দিলে মই বুজি পালে uddam portal so uddam portal ৰ আন্ডাৰত কি হ'ব লাগিব ৰেজিষ্টাৰ্ড হ'ব লাগিব এক ক্ৰেডিট কাৰ্ড ফৰ মাইক্ৰ এণ্টাৰপ্ৰাইজৰ পাবলৈ আমি বা যোনে বিচাৰে হ'ল সো 10 লাখ এই বছৰ মন ৰাখিব নালাগে 10 লাখ সাৰ্চ কাৰ্ড উইল বি ইছুড হেতু দৰকাৰ নাই আমাৰ ওকে 5 লাখ আৰু উদ্যম পৰ্টেল হেতু মন ৰাখিব লাগিব ওকে সো এইখিনিটা বস্তু মনত পৰিছে আমি অলপ বস্তু এগ্ৰিকালচাৰ এৰি থৈ আহিলে অকমান পিছুৱাই যাওঁ হ'ব সো ইম্পৰ্টেন্ট বস্তু হয় সেইকাৰণে সো আত্মনিৰ্ভৰতা ইন পালসেছ এগ্ৰিকালচাৰ আন্ডাৰতে আছিল ঠিক আছে অলপ বেগ হৈ দিলো আত্মনিৰ্ভৰতা ইন পালসেছ সো লাঞ্চ 6 ইয়াৰ মিছন এইটো খুদিছে কিন্তু দেই মিছন বিলাক 5 ইয়াৰ আছিল কটন হেতু মন ৰাখিব আৰু পালসেছত কিমান 6 ইয়াৰ মিছন with special focus on একেটা লিখক টুৰ উৰাদ আৰু মাসুৰ আত্মনিৰ্ভৰতা ইন পালসেছ ষ্টেটমেন্টত দি দিব কোনকিটা আছিল পালসেছ টুৰ উৰাদ এণ্ড মাসুৰ কিমান দিনৰ কাৰণে আছিল 6 years আছিলে হ'ব ওকে বাকিখিনি আৰু এখিনি হোলিস্টিক ডেভেলপমেন্ট আৰু হল নেক্সট আহি গল কেটালাইজ ফৰ ৰুৰেল ইকোনমি মই কি কৈছো যে মিডল ক্লাস ফোকাস কৰি আছে নাই সো জেনাৰেলি মিডল ক্লাস এণ্ড ৰুৰেল ইকোনমিত থাকিব সো হেকানে ৰুৰেল ইকোনমিকটো ফোকাস কৰিছে কাৰ থ্ৰু দি ফোকাস কৰি আছে ইন্ডিয়া পোষ্ট হ'ব বাকি এখিনি সিম্পল জেনাৰেল স্টেটমেন্ট হল একবাৰ এটা ৰিভাইজ কৰি দিব একবাৰ এখিনি তো মই যিমানখিনি ইম্পৰ্টেন্ট দি আছো কিন্তু নিজেও এবাৰ ওপৰে হাইলাইটখিনি ৰিভাইজ কৰি দিব এটাটো বুজি পাই গল ক'ত কেনেকৈ চাব লাগে ওকে ওকে নেক্সট আহি গলো আমি ক্ৰেডিট কাৰ্ড ফৰ মাইক্ৰ এণ্টাৰপ্ৰাইজ পঢ়িলে নেক্সট স্কিম ফৰ ফাৰ্ষ্ট টাইম এণ্টাৰপ্ৰিনৰ শুনি থাকে না এণ্টাৰপ্ৰিনৰ স্কিম বিলাক শুনি থাকে নাই থাকে okay for 5 lakh first time entrepreneurs including women scheduled caste and scheduled tribe ইয়াতে সোমাই দিব আদাৰ বেকওয়াৰ্ড বুলিও কাক দিব স্কিম ফৰ ফাৰ্ষ্ট টাইম এণ্টাৰপ্ৰিনৰ 5 lakh ফাৰ্ষ্ট এণ্টাৰপ্ৰিনৰক দিব কোন হ'ব হেকিটা সেকশন কিটা কি scheduled class scheduled tribe and women okay A new scheme to be launched to provide term loan up to 2 crore during the next 5 years. Whole? Okay. So, ekita women scheduled caste and scheduled tribe mon rakhibo. 5 lakh to mon rakhibo. Hobo? Okay. Next,
ডেভেলপমেণ্ট হ'বলৈ গ্ৰোথ হ'বলৈ মেনুফেকচাৰিং ছেক্টৰত গুৰুত্ব দিব লাগিব নাই লাগিব সো মেনুফেকচাৰিং মিছন মেণ্ডেট টু ফ'কাছ অন ইজ অফ কষ্ট ডুইং বিজনেছ যাতে সহজ মানে লাইচেঞ্চিংবিলাক কমাই দিয়া বাধাবিলাক কমাই দিয়া লাইচেঞ্চ এখন পাবলৈ যাতে দৌৰি ফুৰিব নালাগে বেছি সো তাৰ ওপৰত গুৰুত্ব দিয়া সো ইজ অফ ডুইং বিজনেছ ফিউচাৰ ৰেডি ৱৰ্ক ফ'ৰ্চ ফৰ ইন ডিমাণ্ড জব এইবিলাকৰ ষ্টেটমেণ্ট ডাইৰেক্ট লৈ দিব কিন্তু সাৱধান সো মেনুফেকচাৰিং মিছনটোত কোনকেইটা ওপৰত গুৰুত্ব দিছে বুলি সুধি দিব পাৰে বুজি পালেনে ইজ অফ ডুইং বিজনেছ ফিউচাৰ ৰেডি ৱৰ্ক ফ'ৰ্চ ফৰ ইন ডিমাণ্ড জবছ ওকে a vibrant dynamic MSME sector availability of technology quality product clean tech manufacturing for climate friendly development so এই গুটেইবিলাক জেনাৰেল ষ্টেটমেণ্ট হয়নে জেনাৰেল ষ্টেটমেণ্টক সাৱধান হৈ থাকিব হ'ল নেক্সট আহিলোঁ লেবাৰ ইণ্টেনচিভ চেক্টৰ বুজি পায়নে কি হয় মানে ৰিকুৱাৰমেণ্ট হাইলি হয় এমপ্লয়মেণ্ট হাইলি হয় তো তেনেকুৱা চেক্টৰ কি আছে আমাৰ টেক্সটাইল আছে টয় চেক্টৰবিলাক যে নেক্সট লেডাৰ টিও হ'ব ওকে চ' এতিয়া এই ইউনিয়ন গভৰ্ণমেণ্টে কিছুমান লেবাৰ ইণ্টেনচিভ চেক্টৰত গুৰুত্ব দিছে চ' কি ফ'কাছ প্ৰডাক্ট স্কিম ফৰ ফুটৱেৰ এণ্ড লেডাৰ চেক্টৰ দেখিছেনে নেক্সট টয় চেক্টৰ হ'ল আৰু ছাপৰ্ট ফুড প্ৰচেছিং এষ্টাব্লিছমেণ্ট অফ নেশ্যনেল ইনষ্টিটিউশ্যন অফ ফুড টেকন'লজি এইটো মই লিখক নেশ্যনেল ইনষ্টিটিউশ্যন অফ ফুড টেকন'লজি ক'ত বনাবলৈ গৈ আছে এইটো পূৰ্বোদয়া বুলি কয় দেই একবাৰ চেক কৰি ল'ব বাৰু মই অকণমান পাহৰি গ'লোঁ পূৰ্বোদয়া ইয়াৰ নামটো সেইটো আছিল মই বাৰু চেক কৰি এবাৰ জনাই দিম পূৰ্বোদয়াত ক'ত বনাবলৈ গৈ আছে বিহাৰ মই কৈছোঁ নহয় অকণমান বায়চ টুৱাৰ্ডছ বিহাৰ হৈ যাব নাজানিলে এখন বাজেটৰ ইউনিয়ন বাজেট এখনৰ ক্ষেত্ৰত হ'ব এনহেন্স ইনকাম ফৰ ফাৰ্মাৰ্ছ এণ্ড স্কিলিং এণ্টাৰপ্ৰিনাৰশ্বিপ এণ্ড এমপ্লয়মেণ্ট অপৰচুনিটি ফৰ ইউথ হ'ল অ'কে নেক্সট ছিগনিফিকেণ্ট এনহেঞ্চমেণ্ট অফ ক্ৰেডিট এভেইলেবিলিটি উইথ গেৰেণ্টি কভাৰ চ' এইটো বস্তু বাৰু ইমান ইম্পৰ্টেণ্ট নহয় অ'কে এইটো বাৰু নালাগে বাকী কি দৰকাৰ হ'ল গম পালে এই ডেফিনেশ্যনটোৰ পৰা কুৱেশ্যন সুধি দিব পাৰে ফটককৈ কাৰণ চেঞ্জ হৈছে MSME ডেফিনেশ্যনে চেঞ্জ হৈ গৈ আছে হ'ল নেক্সট এই উদ্যম পৰ্টেলৰ পৰা সুধিব পাৰে উদ্যম পৰ্টেল যে ইয়াত দৰকাৰ হয় সেইটো ঠিক আছে কিন্তু উদ্যম পৰ্টেল হয় কি অকণ ৰিচাৰ্চ কৰি চাই ল'ব বুজি পালে নিজেও কাম কৰিব লাগিব নিজেও কাম মানে খুচৰিব লাগিব তেতিয়াহে হ'ব অসমৰ কাৰণে CMO অফিচৰ পেজ চাব অসম পৰ্টেল চাব বুজি পাইছে কাৰেণ্ট এফেয়াৰ্ছ আপুনি যিখিনি পঢ়ি আছে চবেই পঢ়িব কিন্তু মেগাজিনৰ পৰা আপুনি কি এক্সট্ৰা পঢ়িব আপুনি নিজে খুচৰিব লাগিব বুজি পালে অ'কে আৰু আপুনি যিটো পঢ়ি আছে চবৰ হাততে আছে নাই এক্সামিনাৰ হাততো আছে কিয় দিব তাৰপৰা দিব নেকি নিদিয়ে এইবিলাকৰ পৰা দিব কাৰণ এইখিনি হ'ল গভৰ্ণমেণ্টৰ বস্তু বুজি পাইছেনে যিটো আপুনি পঢ়ি আছে চবেই পঢ়ি আছে জেনেৰেল মেগাজিন সেইখনতো এক্সামিনেশ্যনৰ হাততো আছে আপোনাক কি পাছ কৰাবলৈ পৰীক্ষাটো পাতিব নেকি নাপাতে কি ফেইল কৰাবলৈতো পাতে যদি ফেক্টটো যদি চাওঁ চব পৰীক্ষা ফেইল কৰিবলৈ পাতে জীৱনত বুজি পাইছে নাই সেইকাৰণে পাছ কৰিলে ফূৰ্তি কৰে মানুহে নহ'লে কিয় ফূৰ্তি কৰিলেহেঁতেন চ' তো সাৱধান অকণমান এক্সট্ৰা কিবা এটা চাই যাব সহজেই হ'ব চাব খালি বেছি কৰিব নালাগে ছ'চিয়েল মিডিয়াত গৈ খালি স্ক্ৰল কৰক আৰু তাত ইমান ধুনীয়াকৈ থাকে যে আপুনি ষ্টেটমেণ্টটো উলিয়াই দিব পাৰিব তাৰপৰা ষ্টেটমেণ্টটো এলিমিনেশ্যন কৰি দিব পাৰিব বুজিলেনে চ' অলপ সেইবিলাক চাৰ্চ কৰিব অসম গভৰ্ণমেণ্টৰ ক্ষেত্ৰত বিশেষকৈ হ'ল নেক্সট আহি গ'লোঁ আমি ইনভেষ্টমেণ্ট তো ইনভেষ্টমেণ্টত তিনিটা পাৰ্টত ইম্পৰ্টেঞ্চ দিছে কি পিপল ইকনমি আৰু ইন'ভেশ্যন অ'কে পিপলৰ ক্ষেত্ৰত কি সাক্ষম অংগনবাদী এণ্ড পোষণ 2.0 হ'ল যিখিনি ডিটেইলছত চাব লাগে মই PPTত দেখাই আছোঁ হ'ল সাক্ষম অংগনবাদী এণ্ড পোষণ 2.0 এক্সপানশ্যন অফ কেপাচিটি ইন IITs অ'কে নেক্সট ডে কেয়াৰ চেণ্টাৰ ফৰ অল ডিষ্ট্ৰিক্ট মানে ডে কেয়াৰ কেঞ্চাৰ চেণ্টাৰ ফৰ অল ডিষ্ট্ৰিক্ট অ'কে এইটোত খেলিব দেই অল ডিষ্ট্ৰিক্ট হস্পিটেল অল বুলি কৈ দিলে কি হয় ডেফিনেট কনক্লুজন হৈ যায়
কিন্তু হয় এটো সো মন ৰাখিব ডে কেয়াৰ সেন্টাৰ কেয়াৰ ক্যান্সাৰ সেন্টাৰ ইন অল ডিস্ট্ৰিক্ট হস্পিটেল হ'ব ওকে ভাৰতীয় ভাষা পুস্তক স্কিম ভাষা পুস্তক স্কিমৰ পৰা কি বুজি পাই আছে পুস্তক বিলা কি হ'ব কি কৰিম আমি ভাষা পুস্তক বিলাক ৰিজনাল ল্যাঙ্গুৱেজলৈ কি কৰিম ট্ৰান্সলেট কৰিম যাতে আমি পঢ়িবলৈ সুবিধা হয় ঠিক আছে ওকে 05 মানে পাঁচটা national center for excellence for skilling to be set up with global expertise and partnership okay Atal Tinkering Labs বুজি পাইছা নাই Atal Tinkering Labs স্কুল বিলাকত যে আছে না নাই শুনিছে নে স্কুল বিলাকত okay Atal Tinkering Labs 50,000 labs to be set up in government school in next 5 years 50,000 word to man rakhibo hol next center of excellence in artificial intelligence for education with a total outlay of 500 crore etu dorkar nai hol 500 crore broadband connectivity to be provided in all government secondary schools and primary health center note down karo all government secondary school and primary health center in urban ne rural পৰীক্ষা হলত এইকেইটা ওয়ার্ডে গৰম উঠাই দিব ব্ৰেইন to বুজি পালে rural আছিল না urban আছিলে all নেকি বুজিলে নাই সো এইবিলাক চাওক আমাক ইমান ধুনিয়াকে গভৰ্ণমেণ্টে দিয়ে থৈ দিছে তাপা পঢ়িবহে লাগে আৰু এইবিলাক তো আমি নিজে বনোৱা বস্তু নহয় এইখন ইউনিয়ন বাজেটৰ একদম গভৰ্ণমেণ্ট ওয়েবসাইটৰ পৰা লোৱা হয় ডাইৰেক্ট বুজি পাইছে নে সো ধুনিয়াকে বনাই থৈ দিছে খালি পঢ়িব লাগে তে পঢ়িবলৈ এলাহ কৰি দিও হেতুৱে প্ৰবলেম হল নেক্সট PM SBA নিধি ওকে স্ট্রিট ভেন্ডার আত্মনির্ভর নিধি শুনিছে নে এটুত কিন্তু আরবান স্ট্রিট ভেন্ডার সকলকহে কিন্তু স্কিমটো আন্ডাৰত লোৱা হয় ইয়াৰ ৰুৰেলৰ খিনিক নগয় ওকে হিন্দা সৰু কথা এটা হুদু ফেকচুৱেল কথা এটা গুটে ইন্ডিয়াৰ কোনখন ষ্টেটত এজন স্ট্রিট ভেন্ডৰ নাই ষ্টেট মানে হেতু দিব পাৰে গুটে ইন্ডিয়াৰ কোনখন ষ্টেটৰ এজন স্ট্রিট ভেন্ডৰ নাই মানে এই স্কিমটো আন্ডাৰত দেই অফিচিয়ালি ডাটা আৰু থাকিবও পাৰে কথা নাই কিন্তু অফিচিয়ালি ডিক্লেয়াৰ্ড যে স্ট্রিট ভেন্ডৰ এজনো নাই নৰ্থ ইষ্টতে আছে এখন ষ্টেট সিকিম ওকে সিকিম আমাৰ ৰামসাৰ সাইড কেখন আছে সব বাজেট পঢ়ি আছে যদি কিছুমান ফেকচুৱেল কথা সুধি দি আছে ৰামসাৰ সাইড নৰ্থ ইষ্টত কেখন আছে 5খন উলিয়াই লব দে হ'ব ওকে welfare of online platform workers registration on the e-shram portal আকৌ লিখক e-shram portal healthcare under PM jan arogya yojana so gig workers বুজি পাইনে নহয় so gig workers খিনি কথা কৈ আছে welfare online platform worker যোনবিলাকে for example Zomato Swiggy Blinkit এইবিলাকৰ আন্ডাৰত উবেৰ এইবিলাকৰ আন্ডাৰত যোনে কাম কৰে সেইবিলাকক গিগ ওয়াৰ্কাৰ্স বুলি কয় সো এই গিগ ওয়াৰ্কাৰ্স বিলাকক কি কৈছে ই-শ্ৰম পৰ্টেলৰ আন্ডাৰত কি কৰিছে ৰেজিষ্ট্ৰেচন কৰিব দিছে ফৰ PM জন আৰোগ্য যোজনাৰ আন্ডাৰত যোনখিনি বেনিফিট আছে সেইখিনি পাবলৈ হ'ব বুজিলে নাই কি কৰিছে বুজি পাইছে নে ইনভেষ্টমেন্ট ইন পিপল কি কৰিলে গম পালে ওকে এতিয়া আমি সক্ষম অংগনবাদীৰ কথা অলপ চাই লওঁ যদি লিখা আছে লিখিল না মই পাহৰি গলো বাৰু সক্ষম অংগনবাদী in financial year 2021 and 22 the government of India restructured integrated child development service and posan prime minister overarching scheme for holistic nourishment abhiyan into Saksham Anganwadi and person 2.0 বুজি পালে
ICDS আৰু পোষণ যোনটো আছিলে আগতে হেতু কি কৰি দিলে মাৰ্জ কৰি দিলে মাৰ্জ কৰি দি কি ফৰ্ম কৰিলে সক্ষম অংগনবাড়ী এণ্ড পোষণ 2.0 তো পোষণৰ ফুল ফৰ্মটো মনত ৰাখি থৈ দিব প্ৰাইম মিনিষ্টাৰ অভাৰআৰ্চিং স্কিম ফৰ হলিষ্টিক nourishment হ'ব ওকে নেক্সট এই স্কিমটোৰ সাব স্কিম কিছুমান আছে কাৰণ সাব স্কিম হ'ব মাৰ্জ হৈ ফৰ্ম হৈছে সো ICDS পোষণটো জানি নেক্সট স্কিম ফৰ এডলসেন্ট ওকে আৰু নেশনাল কৃষি স্কিম হল ওকে নেক্সট আহি গলো আমি ফান্ড পোষণ 2.0 is an ongoing centrally sponsored scheme centrally sponsored scheme and central sector scheme or difference to gom pai central sector scheme mane fully by center aru centrally sponsored mane ratio ta thakibo tar with state thik ase bujhi paise okay being implemented through the states government's UT administration based on a cost sharing ratio between central government and state government okay vision it seeks to address the challenging situation of malnutrition among children ekita note down koribo de vision kita challenging situation of malnutrition among children up to the age of 6 years adolescent girls 14 to 18 years and pregnant and lactating women a scheme to under etia loke 8 crore mane children whole India benefit hoise 1 crore lactating women benefit hoise aru north east region or kane eta bhal kotha ki 20 lakh north east girl adolescent girl teenager junkhini ase ei scheme to under benefit hoise according to official data hol okay it is crucial for India's development as women and children comprise over 2/3 of Indian population hol bujhi pale okay next ahilo ame the achievement of sustainable development goal keta asile tare 2 aru 4 tu এই কি কৰি দি আছে ফুলফিল কৰি আছে দুইটো কি আছিল জিৰো হাংকাৰ এণ্ড চাৰিটো কোৱালিটি এডুকেশ্যনৰ কাৰণেটো পোষণ দিয়ে মিড ডে মিলটো আণ্ডাৰ পোষণ অভিযান ওকে মাল নিউট্ৰিশ্যনৰ যাতে নুভুগক মাল নিউট্ৰিশ্যনৰ কাৰণে যাতে পঢ়া শুনাত হেম্পাৰ নহওক সো সেইকাৰণেতো মিড ডে মিল দিয়ে বুজি পাইছে সো কোৱালিটি এডুকেশ্যনতো হেল্প কৰি আছে নে আছে ওকে সো এইখিনিতে এটা এক্সেপশ্যন কথা এটা আছে যে ওকে A 14 to 18 years junkhini girls ase okay 14 to 18 years junkhini girls ase hekhini declaration ba name to central state government or olo hat thake state government hekhini ki basoni kori uliaba pare bujhi paise ne kun kijone swalik dibo ba kun kijon adolescent girl dok dibo hetu state government e concern koribo pare so ei eneko horu horu statement khudi die bujhi paise ne so APSC statement base হৈ গৈ আছে কিন্তু so statement UPSC level নুখুদিলেও statement খুদিব এতিয়া ওয়ান লাইনাৰ কোৱেশ্চন নাহে আৰু হেতু উলিয়াই দিওক ওয়ান লাইনাৰ পঢ়িও লাভ নাই নাহেও এই গুটেটো বলে পঢ়ি গল সক্ষম অংগনবাড়ী কথা পঢ়ি গল ফ্যাক্টস পঢ়ি গল মেইন মোটিভটো বলে বুজি নাপালে কামত আহিব তাৰ ওয়ান statement গৈ ফজি যাব বুজি পাইছে সো কোড কাৰ হাত আছে এইবিলাক চাই লব ঠিক আছে okay that's guidelines this scheme is open to all eligible beneficiaries and only precondition is that the beneficiary has to be registered at the nearest Anganwadi center with other identification sabo ma gul kori dia samay etu bostu important hoy goi ase with Aadhaar identification jodi minor jono na thake parents or hole hoy jabo okay kintu Aadhaar identification thakibo lagibo বুজি পাইছে নে ওকে নেক্সট আহি গলো আমি ইনভেষ্টমেন্ট ইন ইকোনমি ওকে ওকে ইনভেষ্টমেন্ট ইন ইকোনমি অকমান অসুবিধা হৈছে বাৰু বাৰে বাৰে খেলিমেলি কৰি থাকিবলগীয়া হৈছে এবাৰ পাৰিব ইটোৰ পৰা সিটো কিন্তু দেখিবলৈতো সুবিধা কৰিবলৈ তো আহিবই লাগিব হল নেক্সট
ইকনমিক ক'ত ক'ত কৰিছে ছাপোৰ্ট টু ষ্টেটছ ফৰ ইনফ্ৰাষ্ট্ৰাকচাৰ চেণ্ট্ৰেল ষ্টেটকটো দিয়ে বুলি গমেই পায় ফাণ্ড দিয়ে বুলি গম পায় নাই পায় চ' তাত হেল্প কৰি আছে পাৱাৰ ছেক্টৰ ৰিফৰ্ম জল জীৱন মিছন অ'কে জল জীৱন মিছনৰ সৰু কথা এটা সোধোঁ জল জীৱন মিছনৰ আণ্ডাৰত 100% কভাৰেজ নৰ্থ ইষ্টৰ কোনকেইখন ষ্টেটত হৈছে পঢ়িছেতো এইবিলাক নাই পঢ়া এইবিলাক বাজেটত আছে অলপ সাৱধান এইবিলাক স্কিমটো এগাল বহুত পঢ়িব কোনবিলাক এই এনেকুৱা বস্তুবিলাক কোনকেইখন আছিলে অ'কে লাষ্টত কৈ আছোঁ ভাবি থাকক এখন মিজোৰাম আৰু এখন কওক বাকী গোটেইকেইখন কৈ নাথাকিব আকৌ মোক হা আছাম হা মই গম পাইছিলোঁ আছাম ক'বগৈ বুলি পিছত লাষ্টত কৈ অকণ ভাবি থাকক অ'কে নেক্সট আৰ্বান চেলেঞ্জ ফাণ্ড আৰু এছেট মনিটাইজেশ্যন প্লেন ফৰ 2025 to 2030 এছেট মনিটাইজেশ্যন মানে কি ফৰ এক্সাম্পল আপুনি এটা টোল গেট বনালে টোল গেটটো প্ৰাইভেট কোম্পানীতে দি দিলে প্ৰাইভেট কোম্পানীটোৱে তাৰ আণ্ডাৰত আপোনাক কি কৰি দিলে পইচা দিব চ' সেইটো এছেট মনিটাইজেশ্যন ঠিক আছে অ'কে নেক্সট আহিল মেৰিটাইম ডেভেলপমেণ্ট ফাণ্ড অ'কে নিউক্লিয়াৰ এনাৰ্জি মিছন ফৰ বিকশিত ভাৰত অ'কে নিউক্লিয়াৰ এনাৰ্জি বুজি পায়নে নিউক্লিয়াৰ এনাৰ্জি ফিজন বুজি পায় নিউক্লিয়াৰ ফিজন কোনকেইটা এলিমেণ্টৰ থ্ৰু দি হয় ইউৰেনিয়াম 235 নে 239 চাওক এইবিলাক কুৱেশ্যন কিন্তু আহে দেই প্লুটনিয়াম থৰিয়াম অ'কে কোনটো আইচ'টপ আছিলে ইউৰেনিয়াম 235 নে 239 হোমৱৰ্ক কৰিলোঁ উৰাণৰ ফুল ফৰ্মটো কি আছিলে উৰাণ আহি গৈছিল আপোনালোকে কিয় প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যনৰ পৰা চোৱা নাই মানে মই অকল APSC কথা কোৱা নাই অসমৰ যিকোনো এক্সামৰ কুৱেশ্যনত এইবিলাক আহি গৈছে উৰাণ উৰে দেশ কি আম নাগৰিক অ'কে ত' এইটোৰ ওপৰত অকণ ডিটেইলছ চাই ল'ম বাৰু উৰাণে কি কৈছে যে 120 নিউ ডেষ্টিনেশ্যন কৰিব কেৰি আপ টু 4 crore পেচেঞ্জাৰ্ছ ইন নেক্সট 10 years হ'ল অ'কে আকৌ দেখিছেনে ফিউচাৰ নিডছ অফ বিহাৰ বুজি পালে নাই অ'কে স্বামী ফাণ্ড এই ফাণ্ডটোৱে কি কৰে ৰিয়েল ষ্টেটবিলাকক হেল্প কৰিছে ফৰ এক্সাম্পল ৰিয়েল ষ্টেটে কিবা এটা বনালে ফাইনেন্সৰ অভাৱত এইটো ফচি আছে চ' তেওঁলোকক হেল্প কৰি দিব চ' এইটো আমাৰ কাৰণে ইমান ইম্পৰ্টেণ্ট নহয় তেওঁ একবাৰ ওপৰে চাই ল'ব বাৰু স্বামী ফাণ্ডৰ ওপৰত হ'ব নেক্সট আহিল ফিউচাৰ নিডছ ফৰ বিহাৰ গ্ৰীণফিল্ড এয়াৰপৰ্ট ফাইনেন্সিয়েল ছাপোৰ্ট ফৰ দ্য ৱেষ্টাৰ্ণ কোষ্ট কেনেল ERM প্ৰজেক্ট হ'ল অ'কে নেক্সট টুৰিজিম সেক্টৰত কি কি কামত কৰিছে 50 টুৰিষ্ট ডেষ্টিনেশ্যন চাইটছ টু বি ডেভেলপিং ইন পাৰ্টনাৰশ্বিপ উইথ ষ্টেটছ অ'কে নেক্সট আহিল পাৰফৰ্মেন্স লিংক ইনচেণ্টিভ টু ষ্টেটছ ইন্ট্ৰডিউচিং ষ্ট্ৰীমলাইন ভিছা ফেচিলিটিজ মুদ্ৰা লোনছ ফৰ হোম ষ্টে ইণ্টেনচিভ স্কিল ডেভেলপমেণ্ট প্ৰগ্ৰেম ফৰ আৱাৰ ইউথ এণ্ড ইজ অফ ট্ৰেভেল কানেক্টিভিটি টু টুৰিষ্ট ডেষ্টিনেশ্যন এইটো কয় বাকীবিলাক বাদ দিয়ক 50 টুৰিষ্টটো মনত ৰাখক মুদ্ৰা লোনটোৰ কথা মনত ৰাখক PM মুদ্ৰা যোজনা শুনিছেনে নাই শুনিছে চাগে নিশ্চয় শুনিছে মুদ্ৰা যোজনা কি হয় লোন দিয়া চ' লোনৰ ভাগ কেইটামান আছে কি শিশু মানে শিশু ঠিক আছে কিশোৰ তৰুণ আৰু তৰুণ প্লাছ যোনটো এইবাৰ বাজেটত ইন্ট্ৰডিউচ কৰিছে তৰুণ প্লাছ অ'কে চ' কিশোৰত কিমানৰ পৰা শিশুত কিমানৰ পৰা আছিলে শিশুত আছিলে 50K to অ'কে চৰি শিশুত 0 to 50K হ'ল কিশোৰত 50K to 5 লাখ কিশোৰত কিমান 50K to 5 লাখ তৰুণত 5 লাখ to 10 লাখ লিখি যাওক এইবিলাক শিশুত 0 to
50K, কিশোৰত 50K to 5 lakh, তৰুণত 5 lakh to 10 lakh, আৰু তৰুণ প্লাছত above 10 lakh. হল 10 lakh plus মানে হল এই 10 lakh plus to ইউনিয়ন বাজেট 2025 আৰু 26 ত কি কৰিছে মানে এনাউন্স কৰিছে হ'ব ওকে ওকে জল জীবন মিশন এটা ইম্পৰ্টেন্ট হয় 55 লিটাৰ্স মানে কি কৈছে এটো আমাৰ এম আছিল 2019 ত আমি কি কৰিছিল স্কিমটো লঞ্চ কৰিছিল আৰু 2024 ৰ ভিতৰত আমি কি কৰি কমপ্লিট কৰিম বুলি ভাবি আছিল ওকে এতিয়া কি কৰিছে এবাৰ ইউনিয়ন বাজেটে 2028 লৈকে তাক কি কৰিছে এক্সটেন্ড কৰিছে হল extended till 2020 with enhanced budget outline 2025 and 2026 launched in 2019 Jal Jeevan Mission aim at providing functional household tap connection to provide 55 liter per capita per day drinking water to all rural household in our country okay 55 liter eto ebilak factual eketa figure mon rakhibo laibo 55 liter hol okay Jal Jeevan Mission emphasize village level planning and community participation in all water supply decision okay all water supply decision aru eta kotha mon rakhibol gya ki 50% member women hobo laibo hol women er kotha jod ahi ase ta kinu kon khaboran hobo tar fact to kon khaboran hobo bujhi paise 50% mission mandate that at least 50% members of village water and sanitation committee pani committee need to be women okay bujhi paise okay next ahilu about gm it's a rural drinking water program was restructured and subsumed in Jal Jeevan Mission okay nodal ministry ki hoy department of drinking water and sanitation ministry of Jal Shakti okay type centrally sponsored scheme central sector scheme no hoy de centrally sponsored scheme the centrally sponsored scheme to etute buji pai jabo sab 90:10 ধৰিলক 100 টকা লাগে 90% কোন 90 টকা কোন দিব সেন্ট্ৰেলে দিব 10 টকা স্টেটে দিব হেগিখন কোন কিখন স্টেটত হ'ব হিমালয়ান স্টেট বুলি কয় যে উত্তৰাখণ্ড আৰু হিমাচল প্ৰদেশ এন্ড নৰ্থ ইষ্টাৰ্ণ স্টেট মানে ইনক্লুডিং আসাম 90:10 100% কত দিব ইউটি ব্লকক আৰু 50:50 ৰেষ্ট অফ দা স্টেটস হল এই স্টেটস কোন বাদ দি বাকি যিমান আছে সবতে 50:50 বুজি পাইছে নে একিটা বস্তু ইম্পৰ্টেন্ট হয় স্টেটমেন্ট কাটে ইয়াৰ পৰা হল 90:10 কি হিমাচল আৰু উত্তৰাখণ্ড আৰু নৰ্থ ইষ্টাৰ্ণ ষ্টেট বাকি ব্লকক 50:50 আৰু ইউটি ব্লকক 100% ওকে ওকে next key achievement over 12 crore families have gained access of pipe drinking water since 2019 to 14 according to economic survey of India hol state achieve 100% coverage kun kun এটা চাই লওক কোন অসম এই এখৰটো কৈছে ব ঠিক আছে হা না মই গুজৰাট কৈছিলে মই শুনিছো মই হেৰি সুধি আছিলো নৰ্থ ইষ্ট এটা মন ৰাখিব কেনেকৈ লাগিল নে পাক নৰ্থ ইষ্টৰ কেইখন আছে দুখন কি কি আসাম আৰু অৰুণাচল আৰু মিজোৰাম ওকে এতিয়া নৰ্থ ইষ্টৰ পৰা ওলাই যাওঁ নৰ্থলৈ গুচি যাওঁ নৰ্থত কি কি আছে হাৰিয়ানা হিমাচল গুজৰাট আৰু পাঞ্জাব ভিজুৱেলাইজ কৰক হাৰিয়ানা হিমাচল গুজৰাট আৰু পাঞ্জাব নৰ্থত কোন দুখন অৰুণাচল আৰু মিজোৰাম হলনে সহজ বাকি কি থাকিল হল সাউথলৈ গুচি আহক কেইখন পালো এটা টোটেল দুখন এফালে চাৰিখন এফালে দুখন আঠখন হয় নে হয় এবাৰ আকৌ ৰিভাইজ কৰক নৰ্থ ইষ্ট প্ৰথম সদায় কিবা এটা বস্তু মন ৰাখিবলৈ নিজৰ ৰিলেটেড বস্তু এটা ওচৰলৈ গুচি যাব
এটা নৰ্থ ইষ্ট অসম যেতিয়া নাই নৰ্থ ইষ্টটো লৈ ল'লোঁ আৰু যেনেকৈ আমাৰ ফুটবল টীম অসমৰ নাই নৰ্থ ইষ্টক ছাপোৰ্ট কৰি দিওঁ হ'ল গোটেই ইণ্ডিয়াকে ছাপোৰ্ট কৰিব লাগে ধেমালি কৰি কৈছোঁ অ'কে চ' অৰুণাচল আৰু মিজোৰাম অ'কে অসমৰ ফুটবল দল আছে দেই মই ISLৰ কথাহে কৈ আছোঁ তাত নাই বুলি কৈ আছোঁ অ'কে নৰ্থ ইষ্টত আছে অৰুণাচল আৰু মিজোৰাম যদি আমি নৰ্থ ইণ্ডিয়াৰ ফালে গুচি যাওঁ হিমাচল হাৰিয়ানা পাঞ্জাৱ এণ্ড গুজৰাট যদি চাউথলৈ গুচি আহোঁ গোৱা এণ্ড তেলেংগানা মনত ৰ'ল নে নাপাহৰ এইটো অ'কে বাকী UT 100% কভাৰ কৰিছে আন্দামান নিকোবৰ এইটো মনত ৰৈ যায় চৰি দাদৰা নগৰ হাভেলি দমন এণ্ড দিউ এণ্ড পুডুচেৰী এইকেইটা মনত ৰ'ব চাগে এইকেইটা মনত ৰৈ যাব হয় আন্দামান নিকোবৰ দাদৰা নগৰ হাভেলি দমন এণ্ড দিউ এণ্ড পুডুচেৰী হ'ল এইকেইটা মই বাৰে বাৰে কিয় কৈ আছোঁ নে ইয়াৰ পৰা কুৱেশ্যন নাহিলে পকাবই মানে এইকেইটা পৰা পকাবই আৰু জানে যে এইকেইটা চবেই পঢ়ে সেইকাৰণে পকাবই ইয়াত হয় শুদ্ধ দি দিব নহ'লে ভুল দিব সেইটোতো কৰিব অ'কে অ'কে নেক্সট আহিলে উড়ান স্কিম উৰে দেশ কি আম নাগৰিক অ'কে ৰিচেণ্টলি কমমেমৰেটেড 8th এনিভাৰ্চাৰী তো ইয়াৰ পৰাতো গম পাইছে যদি ৰিচেণ্টলি 8 হয় কেতিয়া আহিছিল হ'ব উলিয়াই ল'ব এইটো সেইকাৰণে লিখি দিয়া নাই The scheme was designed under National Civil Aviation Policy 2016 with a focus on connecting Tier 2 and Tier 3 cities through a market-driven yet financially support model. The Airport Authority of India is the nodal agency. মনত ৰাখিব দেই হ'ল Airport Authority of India is the nodal agency. হ'ল বুজি পালেনে okay so কি ফিচাৰ্ছ অফ উড়ান স্কিম ভাইবিলিটি গেপ ফাণ্ডিং মানে ভাইবিলিটি গেপ ফাণ্ডিং মানে ধৰি লওক ফৰ এক্সাম্পল আপুনি গাড়ী এখন চলাই আছে আপোনাৰ গাড়ীখন আপোনাৰ নিজৰ গাড়ী হ'ল গাড়ীখন আপোনাৰ নিজৰ হ'ব অ'কে এতিয়া আপুনি ফৰ এক্সাম্পল কোনোবা এটা জেগাত যাব লাগে আপুনি তাৰ কাৰণে ৰেণ্ট এটা ফিক্স কৰিছে 50 rupees এতিয়া যিখিনি মানুহ আছে তাৰ ধৰি লওক মানুহখিনি কম দামত যাব বিচাৰি আছে তেওঁলোকে ধৰি লওক আপোনাক 5 টকাহে দিয়ে 5 rupees দিয়ে এতিয়া যাবও লাগে এসেনশিয়াল হয় সো কি কৰিলে গভৰ্ণমেণ্টে 45 rupees দি দিলে আপুনিতো 50 পালেই ন সো সেই যোনটো গেপ আছিল সেইটো কোনে হেল্প কৰি দিলে গভৰ্ণমেণ্টে সো তেনেকৈ এই উড়ান স্কিমৰ আণ্ডাৰত সেইকাৰণেতো দামবিলাক কম টিকেটৰ দামবিলাক কম হয় সো যিখিনি লাগে সেইখিনি পাই যায় এয়াৰলাইনটোৱে ঠিক আছে যোনটো এয়াৰলাইন হয় তেওঁ পাই যায় খালি আমাক বস্তুটো কম দামত দি দিয়ে বাকিখিনি গভৰ্ণমেণ্টে কি কৰি দিয়ে সেই এয়াৰলাইনটো দি দিয়া যাতে তেওঁলোকৰো লোকচান নহওক বুজি পালে সো ভাইবিলিটি গেপ ফাণ্ডিং ফাইনেন্সিয়েল ছাপৰ্ট টু এয়াৰলাইনছ টু এনচিয়ৰ এফৰ্ডেবল ফেয়াৰ্ছ তেওঁলোকে আমাক এফৰ্ডেবল ফেয়াৰ্ছে দিব ধৰি লওক দামটো আছিলে ধৰি লওক 500 টকা আমাক তেওঁলোকে 200 টকাই দেখাব 300 টকাটো মানে গভৰ্ণমেণ্ট ফালৰ পৰা লৈ ল'ব ফাণ্ড হিচাপে লৈ ল'ব সেইটো পাৰ টিকেট হিচাপে নহয় আৰু এটা ফাণ্ড হিচাপে লৈ ল'ব হ'ব ওকে নেক্সট এয়াৰ ফেয়াৰ কেপ টু এনচিয়ৰ এফৰ্ডেবিলিটি ৰিডিউচ টেক্সেছ এইখিনি চব ফালৰ পৰা বুজি পাই আছে মানে চবতে ৰিডিউচে কৰিব নাজানিলেও কিবা ষ্টেটমেণ্ট আহিলেও চবতে ৰিডিউচে কৰিব হ'ল আৰু গভৰ্ণমেণ্টে হেল্প কৰিব তাত হ'ল মানে কি ফিচাৰ্ছ এইকেইটা বস্তু নপঢ়ে মানুহে জেনেৰেলি আৰু ইয়াৰ পৰাই কুৱেশ্যন সুধি দিয়ে এই উড়ানৰ আণ্ডাৰত কি আছে উড়ান যাত্ৰী কেফে ক'ত ক'ত চেন্নাই এণ্ড কলকাতা সি প্লেন অপাৰেশ্যন অ'কে কৃষি উড়ান স্কিম হ'ল নেক্সট আৰু এটা একদম ইণ্টাৰেষ্টিং ফেক্ট হয় লাইফ লাইন উড়ান COVID-19 পেণ্ডেমিক টাইমত হৈছিলে হ'ল চ' এইকেইটা বাৰু PDF-টো পাই যাব মানে ক'ত ক'ত ফ'কাছ কৰি চাব বুজি পাইছে নহয় একবাৰ এতিয়া PDF-টো ডাঙৰ দেখি নপঢ়াকৈ নাথাকিব বেছি বস্তু নাই কিন্তু দেই একবাৰ পৰীক্ষাৰ আগত চাবই মানে এইটো ক্লাছটোত যে মই মাতি দিলোঁ যে সেইকাৰণে মাতি দিছোঁ যে শুনি থাকক তেতিয়া পঢ়িবলৈ সুবিধা হ'ব বুজি পাইছে অ'কে অ'কে এই মই ৰিচেণ্ট আপডেটটো নাপালোঁ কিন্তু আপ টু উড়ান 4.0 এতিয়াতো 5.5ৰ ওপৰত গুচি গ'ল উড়ান 4.0লৈকে অসমত 24টা ৰুটছ আছে ডাটাটো মনত ৰাখোঁ বাকীখিনিবোৰ ইমান দৰকাৰ নাই 24টা ৰুটছ আছে বাৰু মই
আৰু অলপ ৰিচাৰ্চ কৰি যদি পাই যাওঁ মই আপডেট দি দিম ওকে 24টা ৰুট আছে আপ টু উড়ান 4.0 লৈকে হল ওকে নেক্সট আহি গলো আমি স্বামী ইনভেষ্টমেন্ট ওকে স্বামী ইনভেষ্টমেন্ট কি বুলি কলো লাৰ্জেষ্ট সোশ্যাল ইম্প্যাক্ট ফান্ড এটো ওয়ার্ডত খেলিব largest social impact fund specifically formed for completing stressed and stalled residential project a largest word to mon rakhibo largest social impact fund okay about it is a government backed fund set up as a category 2 alternate investment fund a alternate investment fund jehetu eta economic class no hoy moi pohai na thaku kintu apnake olop pohi lobo alternate investment fund or upor UPSC question ahi goise বুজি পাইছে নে অল্টাৰনেট ইনভেষ্টমেন্ট ফান্ডৰ ওপৰত ফৰ এক্সাম্পল ষ্টক মাৰ্কেট বন এইবিলাক কথা আৰু ঠিক আছে অল্টাৰনেট ইনভেষ্টমেন্ট ফান্ডৰ ওপৰত অলপ চাই লব সব কাৰেন্ট এফেয়াৰ্স এইবিলাকে ওয়াৰ্ডটো কেতিয়াবা কাৰেন্ট এফেয়াৰ্স হৈ যাব পাৰে বুজি পাইছে নে বুজি পালে নে ওয়াৰ্ডটো মই কৈছো নে নিউজ পেপাৰখন কোনটো ডেটত দিছে সেইটো নুখুদে বুলি কাৰেন্ট এফেয়াৰ্সটোৰ পৰা ষ্টেটিক খুলি দিব বুজিল নাই ওকে Next, eligibility criteria, the real estate project must be real estate regulation and development act registered which have been stalled due to lack of adequate funds, okay? Each of these project must be very close to completion, okay? Bole starting korisile tar pisot loan lobo goi ase nohobo. E khe hoy aru dhoilok 70-30% ase titia apuni khe koribole poisa pabo. Mujhe paisen 30% korile bole 70% baki ase titia nidiye. Eto approximate value ta koi ase eto teneke nai. ৰেচিটো দিয়া হৈ থকা নাই কিন্তু নিয়াৰ কমপ্লিশন হ'ব লাগিব মানে হল ওকে নেক্সট দে মাস্ট অলসো ফল আন্ডাৰ এফোর্ডেবল এন্ড মিডল ইনকাম প্ৰজেক্ট category any housing project wherein housing units do not exceed 200 square kilometer এলা খনি থাকক পৰীক্ষালত এবিলাকে সহায় কৰিব যদি বলে ভালকে কাটম বুলি ভাবিছে ন এবিলাকত পকাই দিব কিন্তু বলে কোৱেশ্চন পেপাৰখন মই ভালকে কাটিম খুব কমক পাস কৰাই দিম মানে মোৰ মোটিভটো বলে ফেল কৰবা এক্সামিনাৰ জনা এইবিলাকত পাক খুৱাই দিব এটোটো সবে পঢ়ি যাব আন্ডাৰ এফোর্ডেবল এন্ড মিডল ইনকাম প্ৰজেক্ট ক্যাটেগরি এটো কোনটো 200 স্কয়ার মিটার হল ওকে objective it aims to provide financing to enable completion of stalled housing project and ensure delivery of apartment to the home buyers to বুজি পাই গল এতিয়া okay to unlock liquidity to বুজি পাই okay liquid in the real estate sector and provide a boost to core industries such as cement still ama core industry ke ta আছে নে চাব ইকোনমি নপঢ়াও মই ইকোনমি ক্লাছত ইকোনমি পঢ়াম হল ওকে এতিয়া আমি আহি গলো ইনোভেশন রেস্ট লাগে নি অলপ রেস্ট লাগে নেকি রেস্ট লাগিব নেকি না লাগে নহয় ওকে সো ইনোভেশন কি সায়েন্স এন্ড টেকত ওকে পিএম রিসার্চ ফেলোশিপ রিসার্চ ডেভেলপমেন্ট ইনোভেশন ওকে জিন ব্যাংক ফর ক্রপ জিন ব্যাংক মানে কি ফর এক্সাম্পল আপুনি কোনোবা এটা জিনৰ গুটিটো ৰাখি দিলে ডিএনএ ৰাখি দিলে ভৱিষ্যতে হেতু গছ বলে নাইকিয়া হৈ গল তো তাৰ পৰা জিন ব্যাংকৰ পৰা উলিয়াই পেলাই আকৌ তাক মানে কি ৰিইন্ট্ৰোডিউস কৰিব পাৰিব হল নেক্সট ন্যাশনাল জিওস্পেশাল মিশন ওকে ইজি বস্তু খালি নোট ডাউন কৰি দিছো জ্ঞান ভাৰতম মিশনৰ আন্ডাৰ manuscript বিলাক কি কৰিব প্ৰিজাৰ্ভ কৰিব হল ওকে নেক্সট আহি গলো আমি প্ৰমোটিং এক্সপোর্ট ওকে ফোর্থ ইঞ্জিন হয় না এটো হয় ওকে export promotion mission with sectoral and ministerial target to facilitate easy access to export credit cross border factoring support okay and support to MSME to tackle non tariff measures and বুজাব লাগে তেনেকুৱা একো নাই সেন্টেন্স টু পঢ়িব ভাল ভাৰত ট্ৰেড নেট okay national framework for GCC global capability centers in emerging tier 2s warehousing facility for air cargo এটো ওয়ার্ডটো বুজি পাইছে নে warehousing capacity for air cargo কিছুমান বস্তু আছে ধৰিক ট্ৰান্সপোর্টেশনটো বেয়া হৈ যায়
ওকে ট্ৰান্সপৰ্টেশ্যনৰ টাইমখিনি মানে তেওঁলোকক ষ্ট'ৰেজ হিচাপে ৰাখিবলৈ ফৰ এক্সাম্পল এৰোপ্লেন দি গৈছে গ'লে এয়াৰ কাৰ্গোৰ কাৰণে কৈ আছোঁ তাতো ষ্ট'ৰেজ ছিষ্টেম এটা বনাম মানে ৱেৰ হাউচ বনাম য'ত তাৰ কাৰণে ছাফিচিয়েণ্ট এটা এনভাইৰনমেণ্ট ক্ৰিয়েট কৰিম হ'ব ওকে নেক্সট আহি গ'লোঁ ৰিফৰ্ম এজ এ ফিউল আছিলে কি ৰিফৰ্ম ওকে গ্ৰামীণ ক্ৰেডিট স্ক'ৰ ফ্ৰেমৱৰ্ক টু চাৰ্ভ ক্ৰেডিট নিডছ অফ ছেল্ফ হেল্প গ্ৰুপ মেম্বাৰ পিপল ইন ৰুৰেল এৰিয়াজ ওকে now fit to set up a partial credit enhancement facility for corporate bonds for infrastructure revamp central KYC registry in rule out 2025 recently আপোনালোকৰ বেংক বিলাকৰ KYC আপডেট কৰিব আহিছিল নে reform হল rationalization of requirement and procedure for speedy approval of company mergers okay FDI limit এটো খুব important FDI limit in insurance 74 to 100% হৈ গ'ল হল আগতে আছিল 74 এতিয়া 100% okay tax reform changes direct taxes and proposal to introduce new income tax bill okay regulatory reform light touch regulatory framework based on the principle and trust to unleash productivity and employment okay high এইবিলাকৰ কাৰণে কি এই tax new income tax bill খনৰ কাৰণে কি কৰিব গৈ আছে high level committee for regulatory reforms okay investment friendliness index of state FSDC mechanism to evaluate impact of current financial regulation and subsidies instruction along with a framework to enhance their responsive and development of finance bill okay এতিয়া আমি হিছে জন বিশ্বাস বিল এই জন বিশ্বাস বিলখন হয় নো কি okay এতিয়া আমি জানো যে কিছুমান খৰু খৰু মাইনৰ কেছত আমাৰ কি ইমপ্ৰিজনমেন্ট হয় মানে ধৰি লওক কোম্পানীৰ কিছুমান কেছত আমি খৰু খৰু মাইনৰ মানে কি কৰিবলে খৰু খৰু ভুল কৰিলে আমাৰ কি হৈ যায় ইমপ্ৰিজনমেন্ট হয় তাৰ পৰা কি হয় আমাৰ এফডিআই আৰু কোম্পানী বিলাকে আমাৰ দেখত আহিবলৈ আমাৰ কি প্ৰবলেম ফেস কৰে সো কি কৰিলে জন্ম বিশ্বাস বিল আহিছিল 2023 জন্ম বিশ্বাস বিলত সেন্ট্ৰেলৰ 42 টা এক্টত আমাক ডিক্ৰিমিনেলাইজ কৰিছিল আৰু তাৰ 42 টা এক্টৰ 183 টা প্ৰভিজন আমাৰ কি কৰিছিল ডিক্ৰিমিনেলাইজ কৰিছিল মানে ইয়াৰ আন্ডাৰত আমি ধৰক ইমপ্ৰিজনমেন্ট নহও আৰু নেক্সট কি কৰিলে জন্ম বিশ্বাস বিল 2.0 কি কৰিলে আমাৰ ইয়াৰ 183 লগত আৰু 100 টা প্ৰভিজন কি কৰি দিলে এড কৰি দিলে আৰু নেক্সট জন বিশ্বাস বিল 3.0 কি কৰিব মানে সেন্টাৰ এটো এম কৰি আছে যে ষ্টেট লেভেলটো কিছুমান এক ডিক্ৰিমিনেলাইজ কৰিব ওকে তো নেক্সট আহিছো আমি ইনডাইৰেক্ট ট্যাক্স ওকে ইনডাইৰেক্ট ট্যাক্স ওকে এখিনি কথা ডাইৰেক্ট ট্যাক্স কোন বিলাক হয় যোনবিলাক ধৰি লওক আমাৰ ইনকাম ট্যাক্স আৰু ইনডাইৰেক্ট ট্যাক্স ফৰ এক্সাম্পল জিএসটি ওকে ইনডাইৰেক্ট ট্যাক্সত কি কৰিছে আমি পঢ়িবলগীয়া কথা হল 36 টা লাইফ সেভিং ড্ৰাগছত কি কৈছে ইনডাইৰেক্ট ট্যাক্স এক্সাম্পটেড কৰিছে ওকে তাত ট্যাক্স নালাগে হল আৰু তাৰ পিছত 6 মেডিসিন ইন 5% ডিউটি লিষ্ট ওকে 37 মেডিসিন এন্ড 30 নিউ পেশেন্ট অ্যাসিস্ট্যান্ট প্ৰগ্ৰাম ইন এক্সাম্পটেড লিষ্ট এইকিটা ডাটা কিটা মনত ৰাখিব ওকে এতিয়া আহিছো আমি ডাইৰেক্ট ট্যাক্সৰ কথা শুনি আছে যে 12 লাখলৈকে আমি কি ইনকাম ট্যাক্স দিব নালাগে ওকে তো ডাইৰেক্ট ট্যাক্সৰ নিউ স্লেবটো কি হয় 0 ৰ পৰা 4% লৈ নীল হয় ওকে 4 পৰা 8 লাখ হলে 5% হয় 8 ৰ পৰা 12 লাখ হলে 10% হয় সো এখিনি কেনেকৈ মন ৰাখিব মানে এমাউন্ট তো 4 লাখ কে বাঢ়ি গৈ আছে আৰু পার্সেন্টেজ তো 5% কে বাঢ়ি গৈ আছে এতিয়া যে আমি শুনিছো 12 লাখলৈকে আমি ইনকাম ট্যাক্স দিব নালাগে হেতু হল কি কয় ট্যাক্স ৰিবেট ওকে আপোনালোকে জানে ট্যাক্স ৰিবেটৰ কথা সেই কনসেপ্টটো লাগি আমি 0 টকাৰ মানে ট্যাক্স দিব লগিয়া হয় ওকে ঠিক আছে নেক্সট এতিয়া মেইন কথাটো আহিল বাজেটখনৰ একদম মেইন সামাৰিটো আমাৰ যে বাজেটটো যোনটো ৰিসিপ্ট হও তাৰ ম্যাক্সিমাম কৰ পৰা আহে আৰু মিনিমাম কৰ পৰা আহে সো रुपीस কাম ফ্ৰম হোৱেৰ ওকে আমি যদি চাও বৰোইংৰ পৰা সবত থেকে বেছি আহে মানে বৰোইং আমি যে ধাৰ কৰো দেখখন চলাবলৈ বা যিকোনো কাম কাজ কৰিবলৈ আমি ধাৰ কৰো সো বৰোইংৰ পৰা ম্যাক্সিমাম আহে 24% নেক্সট আহে আমাৰ ওকে নেক্সট আহে আমাৰ ইনকাম ট্যাক্স 22% আৰু তাৰ পিছত আহিব আমাৰ জিএসটি ৰ পৰা আৰু fourth number আহে কোঅপাৰেশন সো আমি যদি নাম্বাৰিং কৰো ফাৰ্স্ট আহিব বৰোইং এন্ড আদাৰ লায়াবিলিটিজ নেক্সট আহিব ইনকাম ট্যাক্স নাম্বাৰ 2 তাৰ পিছত আহিব জিএসটি ৰ পৰা আৰু তাৰ পিছত আহিব কোঅপাৰেশন ট্যাক্সৰ পৰা এইকিটা ডাটা কিটা মন ৰাখিব মানে 1 2 3 4 এইখিনি মন ৰাখিলে সাফিচিয়েন্ট পৰীক্ষাৰ কাৰণে ফাৰ্স্ট বৰোইং নেক্সট ইনকাম ট্যাক্স তাৰ পিছত জিএসটি আৰু fourth নম্বৰত কোঅপাৰেশন ট্যাক্স এতিয়া আহিল হে পইচাটো যাই কত যাব হাইয়েস্ট যাব আমাৰ স্টেট শেয়াৰত
22%, সেন্ট্রাল স্টেট শেয়ার দিয়ে নহয় 22%. নেক্সট যাব ইন্টাৰেষ্ট অফ পেমেন্ট, আমি যে ধাৰ কৰোঁ সেইখিনি পেমেন্ট ৰিপেমেন্ট কৰিব লাগিব, সো ইন্টাৰেষ্ট পেমেন্টত যায়. নেক্সট সেন্ট্ৰেল সেক্টৰ স্কিমত 16% যায় আৰু বাকিখিনি 8%, 6%, 4% কে যায়. সো সেইখিনি মন ৰাখিলেও হৈ যাব. ওকে, সো ইয়াত হাইয়েষ্ট যায় আমাৰ স্টেট শেয়াৰত, তাৰ পিছত আহে ইন্টাৰেষ্ট পেমেন্ট. সো এটো 1 নম্বৰ, এটো 2 নম্বৰ আৰু এটো 3 নম্বৰ. ওকে, নেক্সট এটো এটা ট্ৰেন্ড হয়, এই ট্ৰেন্ডটো মনত ৰাখিলে হ'ল. আমি যদি ৰেভিনিউ ৰিসিপ্টৰ ট্ৰেন্ডটো চাওঁ আমাৰ গ্ৰেজুৱেলি ইনক্ৰিজ হৈ গৈ আছে. ওকে, 2023 পৰা যদি 2025 লৈকে চাওঁ গ্ৰেজুৱেলি কি হৈ আছে, ইনক্ৰিজ হৈ আছে. আৰু নেক্সট কেপিটেল ৰিসিপ্টটো গ্ৰেজুৱেলি কি হৈ আছে, ডিক্ৰিজ হৈ আছে. আৰু কেপিটেল ৰিসিপ্ট ডিক্ৰিজ হোৱাটো ভাল আমাৰ কাৰণে, কাৰণ মই প্ৰথমতেই কৈছিলোঁ যে কেপিটেল ৰিসিপ্ট যদি আমাৰ এমাউণ্টটো বাঢ়ি যায় আমাৰ কি হ'ব, লাইবিলিটিজ বাঢ়ি যাব, এছেট কমি গৈ থাকিব. হ'ব, ওকে. নেক্সট আহিল আমাৰ ইফেক্টিভ কেপিটেল এক্সপেণ্ডিচাৰ. ওকে, ইফেক্টিভ কেপিটেল এক্সপেণ্ডিচাৰ কি দেখিছে, বাঢ়ি গৈ আছে. ওকে, নেক্সট আহিল আমাৰ ৰেভিনিউ এক্সপেণ্ডিচাৰ. ৰেভিনিউ এক্সপেণ্ডিচাৰো আমাৰ গ্ৰেজুৱেলি কি হৈ আছে, ইনক্ৰিজ হৈ আছে. হ'ব, ওকে. তো আমি যদি চাওঁ এতিয়া ফিস্কেল ডেফিচিটৰ ট্ৰেণ্ডটো কি হৈছে, গ্ৰেজুৱেলি ডিক্ৰিজ হৈছে, যিটো আমাৰ কাৰণে ভাল হয়. ইনক্ৰিজ হ'লে ভাল হ'ব নেকি, নহয়, ডিক্ৰিজে হ'ব লাগিব. হ'ব, ওকে. এতিয়া এই গোটেইখিনি আমি যেতিয়া কৰিলোঁ, এতিয়া আমি ৰিচিপ্ট ল'লোঁ, এক্সপেণ্ডিচাৰ কৰিলোঁ, এষ্টিমেট কৰিলোঁ. এতিয়া তাৰ কাৰণে কামখিনিতো কৰিব লাগিব. ওকে, তো কামৰ কাৰণে ডিফাৰেণ্ট কি কয় ডিপাৰ্টমেণ্টক বা সেক্টৰক বাজেট এলোকেট কৰিব. সো হাইয়েষ্ট এলোকেট কৰিছে কাক, ডিফেন্সক কৰিছে. ওকে, ডিফেন্সক কিমান কৰিছে, 4,91,732 crore এলোকেট কৰিছে. তাৰ পিছতে কাক কৰিছে, ৰুৰেল ডেভেলপমেণ্টক. ওকে, 2,66,817. নেক্সট কৰিছে হোম এফেয়াৰ্ছ 2,33,211. ওকে, নেক্সট কৰিছে এগ্ৰিকালচাৰ এণ্ড এলাইড এক্টিভিটিজ 1,71,437. ঠিক আছে, নেক্সট এডুকেশ্যন ছেক্টৰ নাম্বাৰ 5ত, আৰু তাৰপিছত হেল্থ. বাকী লোৱেষ্ট কৰিছে চাইণ্টিফিক ডিপাৰ্টমেণ্টত. সো এইখিনিয়ে আছিল মানে সামাৰিটো, আমাৰ ইউনিয়ন বাজেটৰ সামাৰিখিনি এইখিনিয়ে আছিল. সো যদি কিবা বুজি পোৱা নাই অলপ ভিডিওটো বেক কৰি এবাৰ চাই ল'ব, আৰু আপোনালোকে ৱেবছাইটতে ইয়াৰ কি হাইলাইটছখিনি পাই যাব. এই কি হাইলাইটছখিনিৰ পৰাই আপোনালোকক মানে এই ক্লাছটোত কৰোৱা হৈছে. সো যদি ক'ৰবাত কিবা মানে ডাউট ৰৈ গৈছে তেন্তে তাত এবাৰ পঢ়ি চালে আপোনালোকৰ ক্লিয়াৰ হৈ যাব. থেংক ইউ.